স্বাগতম জানাইছো সকলোকে গুৱাহাটীর মাজমজিয়ার পৰা মই পৰাগমণি আদিত্যই ৰণসিংহা অনুষ্ঠান লৈ আৰু গুৱাহাটী মহানগৰীত গুৱাহাটী মহানগৰ কেন্দ্ৰিক লোকসভা সমষ্টি যি গুৱাহাটী মহানগৰীৰ লগতে এক বৃহৎ অংশ মধ্য অসমৰ সামৰি আছে গুৱাহাটী লোকসভা সমষ্টি আৰু এই গুৱাহাটী লোকসভা সমষ্টি সাহসীয় বিৰোধী সকলো পক্ষৰ বাবে সন্মানৰ যুঁজ ৰূপে পৰিগণিত হৈছে আৰু এই অনুষ্ঠানলৈ আমি অন্তিমটো অনুষ্ঠান ৰণসিংহাৰ লৈ আহিছোঁ আৰু তাৰ লগে লগে নিউজ 18 অসম নৰ্থ ইষ্টে প্ৰায় দুটা মাহ অসমৰ বিভিন্ন প্ৰান্তৰ ৰাইজৰ লগত কটাইছে গতিকে মই মোৰ সতীৰ্থ সাংবাদিক আটাইকেইজনকে আমন্ত্ৰণ জনাইছোঁ পাৰ্থজ্যোতি বৰা আছে পাৰ্থজ্যোতি বৰাই নিৰ্বাচন এক্সপ্ৰেছ লৈ গৈছিল নৱজিৎ ভাগৱতী আছে নৱজিৎ ভাগৱতীক স্বাগতম জনাইছোঁ মই মাতিছোঁ অনুৰোধ জনাইছোঁ নীলয় ভট্টাচাৰ্য ডাঙৰীয়াক আৰু অসীম দত্ত ডাঙৰীয়াক সকলোকে আহিবলৈ অনুৰোধ জনাইছোঁ আৰু আমি আটাইকেইজনকে আহিবলৈ অনুৰোধ জনাইছোঁ আৰু আমি দীঘলীয়া সময় ধৰি নিৰ্বাচনী প্ৰেক্ষাপট নিৰ্বাচনী যি পৰিস্থিতি পৰিৱেশ আমি অধ্যয়ন কৰিছিলোঁ আৰু আমি সকলো উপস্থিত হৈছোঁহি মই প্ৰথমেই এবাৰ চমু চমুকৈ বক্তব্য লৈ ল'ব বিচাৰিছোঁ পাৰ্থজ্যোতি বৰা নিৰ্বাচনৰ এবাৰ যথেষ্ট উত্তপ্ত আমাৰ শ্বুতে এবাৰ যথেষ্ট উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে গুৱাহাটীত আমাৰ সৈতে যথেষ্ট সংখ্যক লোক আছে হয় গুৱাহাটীত সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ যি সঁহাৰিৰ আমাৰ যি আহ্বানৰ সঁহাৰি জনোৱাৰ কাৰণে গুৱাহাটী সমষ্টিৰ অন্তৰ্ভুক্ত দুধনৈলৈ আমি গৈছিলোঁ দুধনৈৰ যি ইছ্যুসমূহ কিছু পৃথক গুৱাহাটী চহৰতকৈ তাত আমি পৰিলক্ষিত কৰিছিলোঁ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ এটা মূল বিষয় গাৰোসকলৰ পৃথক বিষয় গতিকে আপুনি আৰম্ভণিতে কৈছে গুৱাহাটী কেৱল গুৱাহাটী চহৰ গুৱাহাটী সমষ্টি কেৱল গুৱাহাটী চহৰতে কেন্দ্ৰীভূত নহয় সম্প্ৰসাৰ হৈ আছে দুধনৈ পশ্চিম গোৱালপাৰাৰ পৰা একেবাৰে বকু ছয়গাঁও ছয়গাঁওলৈকে গতিকে গুৱাহাটীবাসীয়ে স্বাভাৱিকতে এনে এজন প্ৰাৰ্থী বিচাৰিব যিজন প্ৰাৰ্থীয়ে গুৱাহাটীৰ সমস্যা গুৱাহাটীবাসীৰ প্ৰত্যাশা যি গুৱাহাটীবাসী সম্প্ৰসাৰ হৈ আছে গুৱাহাটী সমষ্টিবাসী দুধনৈৰ পৰা একেবাৰে পশ্চিম দুধনৈৰ পৰা একেবাৰে বকু সমষ্টিলৈকে এনে এজন প্ৰাৰ্থী বিচাৰিব স্বাভাৱিকতে যিজন প্ৰাৰ্থীয়ে তেওঁলোকৰ প্ৰত্যাশা তেওঁলোকৰ আশা তেওঁলোকৰ সমস্যা দিল্লীৰ মস্তদত সাৱলীলভাৱে প্ৰাঞ্জলভাৱে উপস্থাপন কৰিব পৰাক অনিল ভট্টাচাৰ্য আমি প্ৰায় আপোনাৰ এদিন নেতাৰ সৈতে অনুষ্ঠানৰ উপৰিও আমি প্ৰায় ছটা সাক্ষাৎকাৰ কৰিছোঁ আমাৰ প্ৰাৰ্থীসকলৰ আমি কি দেখিছে মূল যুঁজ হয় একেবাৰে ডিব্ৰুগড়ৰ পৰা ধুবুৰীলৈকে গ'লোঁ প্ৰত্যেকগৰাকী প্ৰাৰ্থী যিসকলক লগ ধৰিব পাৰিলোঁ তেখেতসকলৰ লগত দিনটো জোৰা সকলো প্ৰান্তে প্ৰান্তে গ'লোঁ এইবাৰ এটা বিশেষ বস্তু পৰিলক্ষিত হ'ল যে প্ৰায় সকলো প্ৰাৰ্থীয়ে প্ৰতিজন ভোটাৰৰ কাষলৈ চাপিবলৈ চেষ্টা কৰিছে সৰু সৰু মিটিং বৰ ডাঙৰ জনসভা নহয় আৰু প্ৰতিজনকে নিজৰ কথা উপস্থাপন কৰিব চেষ্টা কৰিছে আমি যেনেধৰণে ভাবিছোঁ তেনেধৰণে হয়তো গোটেই যুঁজখন ইমান সহজ নহ'ব কাৰণ কোনো পাৰ্টিয়ে যুঁজখন এৰি দিব বিচৰা নাই আৰু শেষ নিশালৈকে চেষ্টা কৰিছে আপ্ৰাণ চেষ্টা কৰিছে গুৱাহাটী সমষ্টিৰ কথাই যদি কওঁ তেতিয়াহ'লে আমি দেখিছোঁ যে প্ৰত্যেকগৰাকী প্ৰাৰ্থীয়ে প্ৰত্যেকগৰাকী ভোটাৰৰ কাষলৈ গৈছে আৰু তেখেতসকলৰ মন জয় কৰিব চেষ্টা কৰিছে কোনো ঠাইত প্ৰাৰ্থীয়ে অগ্ৰাধিকাৰ পাইছে কোনো ঠাইত পাৰ্টীয়ে অগ্ৰাধিকাৰ পাইছে কিন্তু সহজ একেবাৰেই নহয় নৱজিৎ গুৱাহাটীত দেখিবলৈ পোৱা গৈছে পকেট কেম্পেইনো যথেষ্ট হৈছে দুয়োগৰাকী প্ৰাৰ্থী সৰু সৰু এলেকালৈ গৈছে সৰু সৰু বুথ মিটিং বা ষ্ট্ৰীট মিটিং কৰিছে গতিকে আপুনি মহাপঞ্চায়তো কৰিছে বক্তব্য শুনিছে আৰু যথেষ্ট নিৰ্বাচনী উত্তাপ আছে নিৰ্বাচনী উত্তাপ যথেষ্ট আছে বিশেষকৈ গুৱাহাটীত গুৱাহাটীত ডাঙৰ মিটিং খুব এটা হোৱা নাই আৰু আনকি বাকী দলে অৰ্থাৎ বিজেপিয়ে দুই এখন যদি কৰিছে বাকী দলে একদম কৰা নাই কিন্তু তেওঁলোকে গলিয়ে গলিয়ে অলিয়ে গলিয়ে প্ৰতিজন ভোটাৰক টাচ কৰাৰ চেষ্টা কৰিছে প্ৰতিটো ৰাজনৈতিক দলে আহি ৰণত নামি পৰিছে আৰু গুৱাহাটীৰ প্ৰতিটো ইছ্যু এড্ৰেছ কৰাৰ তেওঁলোকে চেষ্টা কৰিছে যাতে ভোটাৰক আকৃষ্ট কৰিব পাৰে আৰু তৃতীয় ফেজত যিহেতু চাৰিটা সমষ্টিৰ নিৰ্বাচন অনুষ্ঠিত হ'ব বৰপেটা কোকৰাঝাৰ ধুবুৰী আৰু গুৱাহাটী লোকসভা সমষ্টিত গতিকে প্ৰত্যেকটোতে নিৰ্বাচনী উত্তাপ অতি বেছি অৰ্থাৎ প্ৰথম দুটা নিৰ্বাচনতকৈ পৰ্যায়তকৈ এইবাৰ এই তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী উত্তাপ কিন্তু যথেষ্ট বেছি তেনেহ'লে মই পোনে পোনে এতিয়া ৰাজনৈতিক দলৰ প্ৰতিনিধিৰ ওচৰলৈ যাম আৰু অৰাজনৈতিক সংগঠন ছাত্ৰ নেতা ছাত্ৰ সংগঠন আৰু বিশিষ্ট নাগৰিকসকল উপস্থিত আছে যাম মই প্ৰথমতে সাহসীয় পক্ষৰ ওচৰলৈ যাব বিচাৰিছোঁ সাহসীয় পক্ষৰ পৰা প্ৰথমতে কোনে ক'বলৈ বিচাৰিব আপোনালোকৰ পৰা ভাৰতীয় জনতা পাৰ্টিৰ হৈ প্ৰথম বক্তব্য কোনে ৰাখিব আপোনালোকৰ পৰা ভাৰতীয় জনতা পাৰ্টি হয় আপোনাৰ ওচৰলৈ আহিছোঁ চাওক এইবাৰ যি নিৰ্বাচন হৈছে এই নিৰ্বাচন আমি কৰিছোঁ সম্পূৰ্ণ প্ৰকাৰে উন্নয়নৰ নিৰ্বাচন এই নিৰ্বাচনত আপুনি যদি দেখা পায় আমাৰ শাসকীয় পক্ষৰ পৰা তথা আমাৰ দলৰ ফালৰ পৰা কোনো ব্যক্তি বিশেষক আমি আক্ৰমণৰ লক্ষ্য হিচাপে লোৱা নাই আমি কেৱল এটাই আমি কথা ৰাখিছোঁ সেয়া হৈছে উন্নয়ন আমি যোৱা 10 বছৰত আমি যি উন্নয়ন কৰিছোঁ সেই উন্নয়নৰ ওপৰত ভিত্তি কৰি এই নিৰ্বাচন আমি খেলিব লৈছোঁ আৰু যদি আপুনি যদি দেখা পায় ইতিমধ্যে এই নিৰ্বাচনত আমি এই উন্নয়নৰ মানে প্ৰক্ষেপ আপোনাৰ যদি দেখা পায় বিভিন্ন সকলো জনগোষ্ঠীৰ লোকে আমাৰ প্ৰতি সমৰ্থন জনাই দলে বলে আগবাঢ়ি আহিছে আপুনি যদি দেখা পায় যে আগতে যি কংগ্ৰেছে যি ভোট বেংকৰ যি ৰাজনীতি কৰিছিলে আজি কিন্তু তেওঁলোকৰ সেই ভোট বেংকৰ ৰাজনীতি কিন্তু তছ নছ
আজি আপুনি দেখা পাব বিভিন্ন সমষ্টিত সংখ্যালঘু লোকসকলেও আমাৰ পাৰ্টিৰ প্ৰতি সমৰ্থন জনায়, তেওঁলোকে কিন্তু দলে বলে আহে আমাৰ দলত যোগদান কৰিছে। গতিকে ই এক সম্পূৰ্ণ উন্নয়নৰ বাতাবৰণ আমাৰ অসমত আগবঢ়াই লৈ আহিছে। মই কংগ্ৰেছৰ প্ৰতিনিধিৰ ওচৰলৈ আহিম, কংগ্ৰেছৰ পৰা কোনে ক'বলৈ বিচাৰিব আপোনালোকৰ ওচৰলৈ আহিছোঁ। আপোনালোকৰো প্ৰাৰ্থী আছে আৰু সম্পূৰ্ণ প্ৰচাৰ অভিযান চলি আছে। আপোনালোক একেটাই প্ৰশ্ন, আপোনালোকৰ প্ৰাৰ্থী কিয় ভোট দিব লাগে? হয় চাওক, এইবাৰ আপ কি বাৰ চাৰচৌপাৰ কোৱা বিজেপি চৰকাৰে এই বাকী আৰু ফাঁকি ৰাজনীতি বন্ধ কৰিব লাগে আৰু উন্নয়নৰ গংগাৰ কথা কোৱা এই চৰকাৰখনে 10 বছৰে পানী এটুপি দিব নোৱাৰিলে, পানীক লৈ ৰাজনীতি কৰি কি কৈছিলে মোদী চৰকাৰে, সি কি কৈছিলে যে ব্ৰহ্মপুত্ৰৰ পৰা আপুনি পানী পাই যাব, আৰু এই কাউঞ্চিলৰ ইলেকশ্যনত কি কৈছিলে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই, ৰাইজ চুইচ টিপিলেই পানী পাব, পালেনে পানী? কোনোবাই পানী পালেনে? আজিলৈকে পানী দিব পৰা নাই, আজিলৈকে পানী দিব পৰা নাই, হস্পিটেল এখন ভালকৈ খুলিব পৰা নাই, ৰাস্তা পদূলি শেষ, এঘণ্টা যদি আপোনাৰ বৰষুণ দিয়ে গোটেই গুৱাহাটী কি হয় গানটো বজাব লাগে। আকৌ এবাৰ মোদী চৰকাৰ ইমান বেয়া অৱস্থা, আজি আপুনি গম পাই 6 মাইলত 20ৰ পৰা 20 কেজিৰ আপোনাৰ ওজন পৰি তলত মানুহৰ গাড়ীৰ ওপৰত পৰিছে, আপোনালোকে এইটো আজি কিজন নিউজত আহিছে। চ' এই বাকী ফাঁক আৰু ফাঁকিৰ ৰাজনীতি নহয়, বিজেপিয়ে বন্ধ কৰক, আৰু এইবাৰ ৰাইজে আটাইতকৈ ডাঙৰ বিৰোধী দল নহয়, আটাইতকৈ ডাঙৰ বিৰোধী মানুহ হ'ব, আটাইতকৈ ডাঙৰ বিৰোধী ৰাইজ হ'ব, ৰাইজে আপোনালোকৰ প্ৰত্যুত্তৰ দিব। মিত্ৰজোঁটৰ সংগী দল আছে, গতিকে আপোনাৰ ওচৰলৈ আহিছোঁ, আম আদমি পাৰ্টি, আপোনালোক মিত্ৰজোঁটৰ বিৰোধী মিত্ৰজোঁটৰ অংশীদাৰ। হয়, বিজেপিৰ প্ৰবক্তাই যাকে ক'লে উন্নয়ন, ইমান উন্নয়ন গুৱাহাটীত চাওক, ইমান উন্নয়ন গুৱাহাটীৰ এতিয়া ছিংগাপুৰৰ লগত তুলনা কৰিবলগীয়া হৈছে, আমি ছিংগাপুৰৰ লগত তুলনা কৰিব হৈছে, গুৱাহাটীৰ ৰাস্তাই নাই, গুৱাহাটীৰ ৰাস্তা, এই গীতানগৰ হাইস্কুল ফিল্ডখন চাওক, এই গীতানগৰ স্কুলখন চাওক, স্কুলৰ কি অৱস্থা চাওক, এয়া লাজ পাব লাগে, ইহঁতি লাজ পাব লাগে, উন্নয়নৰ কথা কয় ইহঁতি, একদম লাজ পাব লাগে ইহঁতি, এতিয়া উন্নয়নৰ কথা ক'ব আহিছে, ইয়াত নাহিব, ৰ'ব, লাজ পাব লাগে আপোনালোক, উন্নয়নৰ কথা কৈছে বিৰোধী নেতাক জেলত থৈ দিয়ে, আপোনালোক বিৰোধী নেতাক জেলত থৈ দিয়ে আৰু ৰাজনীতি কৰিব আহিছে, আপোনালোকক লাজ পাব লাগে আপোনালোক, কি লাজ পাব লাগে। মই অগপৰ প্ৰতিনিধি ওচৰলৈ গৈছোঁ, অগপৰ মিত্ৰজোঁট, শাসকীয় পক্ষৰ মিত্ৰজোঁট, তেওঁলোকে জাষ্ট নাও এটা কুৱেশ্যন কৰিলে যে বিৰোধী নেতাক আপোনালোকে জেলত থৈ দিয়ে, ঠিক আছে, এতিয়া মই আপোনালোকক সুধিব খুজিছোঁ, আপোনালোকে লিকাৰ স্কেম কিয় কৰিছে? আপোনাৰ নেতাই গৈ পেলাই দিল্লীত লিকাৰ স্কেম কিয় কৰিছে? আৰু অসমত আজিৰ দিনত কিমান উন্নতি হৈছে, কিমান ব্ৰিজ বনিছে, ঘৰে ঘৰে পানী পাইছে, পাহাৰে পাহাৰে মানুহে পানী পাইছে, আপোনালোকে মানুহৰ মাজত যাব পৰা নাই এতিয়াও, আপোনালোকে এতিয়াও ৰাহুল গান্ধীক শীৰ্ষ কৰি পেলাই তেওঁৰ নামত চলি আছে, আপোনালোকৰ অপজিশ্যন ইউনিটি এক্সিষ্ট নকৰে, ইণ্ডিয়া এলায়েন্স এক্সিষ্ট নকৰে, সেইটো জাষ্ট ৰাহুল গান্ধীক আগবঢ়োৱা এটা ৰাস্তা টাইপেৰে একো নহয়। আমাৰ ইয়াতে আমি AGP BJP UPPL আমি সকলোৱে একেলগে ৰখি আমি কাম কৰোঁ, আমি সকলোৱে এটা এজনক হেল্প কৰোঁ, আমাৰ প্ৰতিজন মন্ত্ৰীয়ে লাগি আছে, আমি আমাৰ প্ৰতিজন কৰ্মী লাগি আছে, আপোনালোকে অপজিশ্যন ইউনিটিৰ কথা নক'ব, আপোনালোকে ডেভেলপমেণ্টৰ কথা নক'ব, আপোনালোকৰ ৰাইট নাই ডেভেলপমেণ্টৰ কথা কোৱা। বিৰোধী মিত্ৰজোঁটৰ প্ৰতিনিধিৰ ওচৰলৈ আহিছোঁ, আপোনালোকৰ ওচৰলৈ আহিছোঁ, মই আপোনাৰ ওচৰলৈ, হয় বিৰোধী মিত্ৰজোঁটৰ, হয় মই ৰাইজৰ দলৰ পৰা কৈছোঁ, তেওঁলোকে উন্নয়ন কৰা বুলি কৈছে, উন্নয়ন হয় কৰিছে, উন্নয়ন কৰিছে গেছৰ দামত, উন্নয়ন কৰিছে তেওঁলোকে পেট্ৰলৰ দামত, উন্নয়ন কৰিছে তেওঁলোকে আপোনাৰ বিজুলীৰ মাচুল লৈ পেলাই, তাক বাদে তেওঁলোকৰ একো উন্নয়ন নাই, আপোনাৰ 400 টকাৰ গেছটো যদি আপোনাৰ এতিয়া 800 টকাত কৰিব কিনিব লগা হৈছে, সেইটো হৈছে তেওঁলোকৰ কাৰণে উন্নয়ন, সেইটো ৰাইজৰ উন্নয়ন একো হোৱা নাই। এইকেইদিন মই পাহাৰে পাহাৰে ঘূৰি আছোঁ নিৰ্বাচনৰ কাৰণে, কিন্তু কোনো মানুহে আপোনাৰ এই উন্নয়নৰ কথা একো কোৱা নাই, চবে কৈ আছে এখন বাকী আৰু ফাকিৰ চৰকাৰ। ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতিনিধিয়ে কোনে ক'ব, বক্তব্য ৰাখিব? তেওঁলোকে যে কৈ আছে উন্নয়ন হোৱা নাই, চকুত কেটাৰেক্ট হোৱা মানুহ ক'ব যে উন্নয়ন হৈছে? আজি গুৱাহাটী মহানগৰীখন আজি বিগত 10 বছৰ কি আছিল, তাৰ আগতে কি আছিল, এতিয়া কি হৈছে? আজি গুৱাহাটীৰ আন্তঃগাঁথনি উন্নয়ন হৈছে, স্কুল কলেজৰ উন্নয়ন হৈছে, ৰাস্তা ঘাটৰ উন্নয়ন হৈছে, প্ৰতিটো ৱাৰ্ডত উন্নয়ন হৈছে, আপোনালোকে কি কথা ক'বলৈ আহিছে? আপোনালোকে কৈছে গেছৰ দাম বৃদ্ধি হৈছে, গেছৰ দাম বৃদ্ধি কংগ্ৰেছৰ দিনতো হৈছিলে, কিন্তু আজি অৰুণোদয় পাইছে, ৰেচন কাৰ্ড পাইছে, আপোনালোকে ঘৰ পাইছে, প্ৰধানমন্ত্ৰীয়ে সকলোকে সমদৃষ্টি চাইছে, আৰু হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আজি বিজেপিয়ে চাৰিওদিকে উন্নয়নৰ ঢল বহিছে। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে।
Strong মানে Might and Steel. Correct. আমাই কংগ্রেসৰ প্ৰতিনিধিৰ ওচৰলৈ আহিছো কংগ্রেসৰ পৰা কোনে কব মানুহক তেওঁলোকে হিলাকৰ মানুহক উচ্চাৰিত কৰিছে হিলাকৰ মানুহক উচ্চাৰিত কৰি আজি তেওঁলোকে কা কা আনি কেনে বাংলাদেশী ইয়াতে হলসা বান্ধিছে কিন্তু অসমীয়া হিলাকৰ মানুহ এখিনি দেখাওক হিলাকৰ মানুহক আজিলৈকে তেওঁলোকে হলসা বান্ধি ৰাস্তাত আনিব লগা হৈছে এ উন্নয়ন হৈছে নেকি তেওঁলোকে বিজেপি চৰকাৰ এফালৰ পৰা কোনোবাই কব কোনে কব নমস্কাৰ মই আজি নিউজ 18 অসমৰ অনুষ্ঠানত উপস্থিত থাকি মই নিজাই ধন্য মানিছো আপোনালোকৰ কংগ্ৰেছ চৰকাৰক কিয় ভোট দিব লাগে মোক প্ৰশ্নটোৰ উত্তৰ লাগে আকৌ আপোনালোকৰ চৰকাৰে আমাক কি কৰিছে কি কৰিছে কংগ্ৰেছ চৰকাৰে 70 বছৰে কি কৰিছে হে 17 আই কিয় আজি কাশ্মীৰৰ ভূষণ গাজি কিয় কৰিলে মই আহিছোঁ আপোনাৰ ওচৰলৈ আকৌ এবাৰ আহিছোঁ সকলোৱে ক'ব আপোনালোকৰ এজন আহিছোঁ আৰু বিৰোধী দল আছে আপোনালোকৰ মিত্ৰ মই অসম জাতীয় পৰিষদৰ তৰফৰ পৰা কৈছোঁ প্ৰথম কথাটো হৈছে উন্নয়ন হৈছে বুলি কৈছে সেইটো কথাত যোৱাতকৈ মই ক'ব খোজোঁ উন্নয়ন হৈছে হয় উন্নয়ন হোৱাৰ ফলত দেশত ভাৰতত ভাৰতবৰ্ষ আজি আজি ভাৰত ক্ষুধাটোৰ সংখ্যা 125খন দেশৰ ভিতৰত ভাৰতবৰ্ষৰ স্থান হৈছে 111 গতিকে উন্নয়ন ক'ত হৈছে আজি 80 কোটি মানুহক বিনা চাউল খোৱাবলগীয়া হৈছে উন্নয়ন ক'ত হৈছে মই এই কুৱেশ্যনটো সুধিব খুজিছোঁ আজি আপুনি হেপিনেছ ইনডেক্সত যদি চাই সুখী সুখী ৰাজ্যত ভাৰতৰ স্থান হৈছে 111 যদি যদি উন্নয়নেই যদি হৈছে তেতিয়াহ'লে ভাৰতৰ আহিব লাগিছিলে প্ৰথম 10খনৰ ভিতৰত আজি পাৰ কেপিটা ইনকাম ভাৰতবৰ্ষৰ যিটো অৱস্থা GDP গ্ৰ'থ হৈছে বুলি কয় সেইটো এটা মেনিপুলেটেড ফিগাৰ আজি মানুহৰ ক্ৰয় ক্ষমতা কিমান সেইটো এটা উদ্দেশ্য বিষয় ক্ৰয় ক্ষমতা আজি অসমীয়া মানুহে কওক ভাৰতবৰ্ষৰ মানুহে কওক ক্ৰয় ক্ষমতাৰ ক্ষেত্ৰত আজি বিশ্বৰ ভিতৰতে সৰ্বনিম্নগামী আমি আফালে যাব বিচাৰিছোঁ এফালৰ পৰা কোনোবাই ক'ব বিচাৰিছে হয় 70 বছৰে কংগ্ৰেছ চৰকাৰে যি কৰিব পৰা নাই বিজেপি চৰকাৰে 10 বছৰত কৰি দেখাইছে গতিকে মোৰ এটা কুৱেশ্যন আছে যে আমাৰ নেশ্যনেল অমিত শ্বাহজী আমাৰ ইউনিয়ন লিডাৰ আমাৰ লোকসভা সমষ্টিত আহি গুৱাহাটী লোকসভা সমষ্টিত আহি প্ৰচাৰ কৰি গ'ল কিন্তু তেওঁলোকৰ এজনো এতিয়ালৈকে অহা নাই মীৰা বৰঠাকুৰ উইক পাৰ্টী নেকি আপোনালোকৰ কিহৰ কাৰণে কেন্দ্ৰৰ সহযোগ পোৱা নাই এতিয়ালৈকে হয় এইফালে আহক পুনৰ এবাৰ আমাৰ গুৱাহাটী লোকসভা সমষ্টি ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ প্ৰাৰ্থী আৰু বিৰোধী সমৰ্থিত প্ৰাৰ্থী আমাৰ মীৰা বৰঠাকুৰ ডাঙৰীয়াক আমি বহুত সুখী আৰু ৰাইজক আমি অনুৰোধ জনাইছোঁ মীৰা বৰঠাকুৰ ডাঙৰীয়াক আপোনালোকৰ বলিষ্ঠ কণ্ঠ আমাৰ কথাখিনি দিল্লীত উপস্থাপন কৰিব পাৰিব এজন সুযোগ্য আমাৰ আপোচহীন ব্যক্তিক আপোনালোকে ভোট দিয়ক কাৰণ আমাৰ কথাখিনি ইয়াত চিঞৰি থাকিলেও হ'ব আমাৰ কথাখিনি বিভিন্ন সাংসদক দেখিলোঁ কিন্তু আমাৰ কথাখিনি আমাৰ সমস্যাখিনি কোনোদিন সাংসদে উপস্থাপন কৰিব নোৱাৰে আৰু এনেকুৱা বকি আমাৰ বলিষ্ঠ নেত্ৰী আপোচহীন নেত্ৰী এই নেত্ৰীগৰাকীক আপোনালোকে কোনো কাৰণতে ভোট নিদিয়াকৈ নাথাকিব আপোনালোকে ভোট দিয়ক দেখিব আমাৰ কথাখিনি আমি আপোনালোকক ইয়াতে কৈছোঁ কংগ্ৰেছ কৰ্মী হিচাপে কৈছোঁ আমি গুৱাহাটীৰ সমস্যাখিনি মীৰা বৰঠাকুৰ ডাঙৰীয়াই দিল্লীত উপস্থাপন কৰিব আমাৰ সমস্যাখিনি উপস্থাপন কৰিব আৰু লগতে এইটো কথা কওঁ গণতন্ত্ৰত শক্তিশালী হোৱাৰ কাৰণে গণতন্ত্ৰত
শক্তিশালী হব কারণে বিউটির শক্তি লাগিব মিয়া বৰঠাকুৰ ডাঙরিয়া আমার শক্তি ধন্যবাদ কৈলাশ শর্মা ডাঙরিয়া আছে কৈলাশ শর্মা ডাঙরিয়া আপনার বক্তব্য পোনপ্রথমে মানে সমগ্র গুহী লোকসভা সমষ্টি আর গুহীবাসী রাইজলে নিউজ এইটিনের তরফের অভিনন্দন জ্ঞাপন করছো বিশ্বর বৃহত্তম গণতন্ত্রের আজ এই লোকসভা নির্বাচন অনুষ্ঠিত হবলে গৈ আছে মই গুৱাহাটী প্রাচীন বাসিন্দা হিসাবে কব বিচাৰো যে আমি দুগৰাকীৰ নাম লব পাৰো এগৰাকী হেম বৰুৱা মঙ্গলদৈ সমষ্টিৰ আছিল আৰু দিনেশ গোস্বামী ডাঙৰীয়া কিন্তু আজিলৈকে আমি দল মত সকলো নিৰ্বিশেষে এটা কথা কব বিচাৰো যে আজি পার্লামেন্টত যিসকল যাব লাগে গুৱাহাটীৰ সমস্যা জাইকাৰ পানী আমি আনিছোঁ চেফ গুৱাহাটী বিল গুৱাহাটীয়ে আমি চেফ গুৱাহাটী বিল গুৱাহাটী আনিছোঁ আৰু মই এটা কথা কব বিচাৰো ধীৰেণ বৰুৱাৰ নেতৃত্বত অজয় দত্তৰ নেতৃত্বত আমি দিল্লীত গৈ টেবুল ভুকি আনিছোঁ গতিকে আমি সাংসদগৰাকী আমি এনেকুৱা লাগে যেগৰাকী সাংসদে দিল্লীত গৈ অন্তত টেবুল ভুকিয়ে কাম আদায় কৰিব পাৰে আৰু যিহেতু আৰু এটা কথা মই ক'ব বিচাৰোঁ যে গুৱাহাটীৰ সমস্যা খোৱাপানী বানপানী কৃত্ৰিম বানপানী এই আটাইখিনি বস্তু আমি এটা কথাই কওঁ চেফ গুৱাহাটী বিলখন সাধাৰণ সম্পাদক হিচাপে আৰু গুৱাহাটী নাগৰিক হিচাপে যাতে আগন্তুক দিনত চিঞৰ বাখৰ কৰি লাভ নাই আমি প্ৰতিটো ক্ষেত্ৰত এটা কথাই ক'ব পাৰোঁ যে যিগৰাকী নেতা যাব লাগে সেই নেতাগৰাকী বা নেত্ৰীগৰাকীয়ে অন্তত তেওঁ পাৰ্লিয়ামেণ্টত গৈ কথা ক'ব লাগিব আৰু গুৱাহাটীৰ সমস্যা সমাধান কৰাৰ বাবে মই এটা কথাই কওঁ যে গুৱাহাটীৰ প্ৰাচীন মানুহখিনিৰো কিছু কৰ্তব্য থাকে সেই কৰ্তব্যখিনিক অন্তত সুযোগ দিয়া সুবিধা এটা যিকোনো পক্ষ দিব লাগে সেইখিনি মই চৰকাৰক এটাই অনুৰোধ কৰিছোঁ যে আজি যিখিনি উন্নতি হৈছে আমি সমৰ্থন কৰিছোঁ আৰু লগতে আমি আৰু এটা কথা কৈছোঁ যে আগন্তুক দিনত যাতে গুৱাহাটীৰ সমস্যা অকল এইমাত্ৰ পৰাংমণিয়ে কৈ যোৱাৰ দৰে গোৱালপাৰাৰ পৰা সমগ্ৰ গুৱাহাটী যি বৃহত্তৰ সমষ্টি মৰিগাঁও সমীয়ালৈকে এই অঞ্চলৰ ক্ষেত্ৰত চিন্তা কৰিবলৈ ব্যক্তিগৰাকী দিল্লীত গৈ কাম কৰিব লাগে আৰু ৰাইজেও তেনেকুৱা এগৰাকী ব্যক্তিক নতুন দিল্লীত পঠিয়াব লাগে আৰু মই ভাবোঁ চৰকাৰক এটা অনুৰোধ কৰিছোঁ যাতে তেখেতসকলে অন্তত এইবাৰ অন্ততঃ গুৱাহাটীৰ ক্ষেত্ৰত এটা ভাল কাম কৰিবলৈ আৰু আগবাঢ়ি হওক আৰু যিখিনি কাম কৰি আছে আমি ভাল কামখিনি সদায় আদৰণি জনাই আছোঁ ধন্যবাদ ধন্যবাদ জনাইছোঁ মই এবাৰ সাহসী পক্ষৰ প্ৰতিনিধিৰ ওচৰলৈ আহিছোঁ আপুনি ক'ব আজি যে তেওঁলোকে কৈ আছে উন্নয়ন দেখা নাই কিন্তু ইয়াত প্ৰায়ভাগ আমাৰ স্থানীয় মানুহে আছে আগতে আমি এইখিনি গণেশগুৰিলৈ পাবলৈ আমাৰ মোটামুটি এক ঘণ্টা টাইম লাগিছিল কিন্তু এতিয়া আমি যেতিয়াৰ পৰা অভাৰব্ৰিজ বনালে আমি 10 মিনিটত গীতানগৰৰ পৰা আমি জৰুৰ তিনিআলি পাওঁ আগতে কংগ্ৰেছ যেতিয়া আছিলে তেওঁলোকে 70 বছৰ শাসন কলাত থাকোঁতে আমি এখন দলং পাবলৈ আমি আন্দোলন কৰিব লাগিছিল এখন দলং বনাবলৈ 10 বছৰ লাগিছিল কিন্তু আমাৰ বিজেপিৰ দিনত 21 মাহত 18 মাহত এখন দলং বনোৱা সম্ভৱ হয় মীৰা বৰঠাকুৰ বাইদেউক এতিয়া তেওঁলোকে দিল্লীত পঠায় যেতিয়া আমাৰ কলাক্ষেত্ৰ ভাঙিছিল যেতিয়া জিএছ ৰোডত আপোনাৰ ৰেলিং ভাঙিছিল তেতিয়া মীৰা বাইদেউ কিয় খৰাব হৈছিল তেতিয়া কিয় তেওঁলোকৰ মাত নাছিল মুখত আপুনি কিবা এটা ক'ব বিচাৰিছে কি ক'ব এটা বাক্য বিচাৰিছোঁ এতিয়া কংগ্ৰেছে কৈছে যে জাইকাৰ পানী কংগ্ৰেছে আনিছে বুলি আমি জাইকাত কাম কৰি আছোঁ কংগ্ৰেছে যদি আনিছিলে কংগ্ৰেছৰ দিনত এটপাল পানীয়ে গুৱাহাটী ৰাইজে পোৱা নাই মই এটা কথা আপোনালোকক কওঁ আপোনালোকে নিজে অনুভৱ কৰক উন্নয়ন বঢ়া বুলি কৈছে গুৱাহাটীৰ মাতমতে মেডিকেলৰ কাষত খ্ৰীষ্টান বস্তি ৰাস্তাটো আপোনালোকে এজন পেচেণ্ট লৈ যাওক তেওঁ বাচি আহি নেকি চাওক ইমান বেয়া ইমান লেতেৰা কোনো ৰাস্তাৰ ঘাটেই নাই এইটো উন্নয়ন কি প্ৰমাণ দিম বলক মই এই মঞ্চৰ পৰা মই আপোনাক প্ৰত্যাহ্বান জনাইছোঁ এই মঞ্চৰ পৰা মই আপোনাক মই আপুনি মোৰ লগত বলক আপুনি মই মিছা কথা কোৱা নাই মই এজন চিনিয়ৰ চিটিজেন হয় মই মিছা নামাতো আপুনি মোৰ লগত বলক মই আপোনাক দেখুৱাই দিম ৰাস্তাটো হয় উত্তৰ লওক কোনে ক'ব এইটো বিষয়ত শুনক এটা কথাই ক'ব বিচাৰিছোঁ আজিৰ যি অনুষ্ঠান এই অনুষ্ঠান সমগ্ৰ অসমবাসীয়ে চাই আছে মই বিচাৰোঁ ইয়াতে কোনেও যাতে মিছা কথা কৈ জনগণক বিপথে পৰিচালনা নকৰে গতিকে তেখেতসকলে কিছুমান অযুক্তিকৰ কথা ইয়াত দাঙি ধৰে এইখন মিছা কথা দাঙি ধৰা এখন প্লেটফৰ্ম নহয় কিন্তু এফালৰ পৰা কোনোবাই ক'ব বিচাৰিছে কোনে ক'ব মই বিশেষ একো নহওঁ ইয়াৰ স্থানীয় ৰাইজক ইয়াত উপস্থিত আছে কিজানি আমাৰ পানীৰ কথা কৈছে পানী ঘৰে ঘৰে পাইছে কিন্তু পানীৰ পাইপ লগাই ঘৰত টাইপ পাইপডাল লগাইছে মিটাৰ ফিটিং কৰিছে কিছুমানে ক'ব যে পানী নোপোৱাকৈ বিল আহিছে পানী নোপোৱাকৈ পানীৰ বিল আহিছে তেনেকুৱা কিছুমান নিজে গম পাব ক'ব নিজে পাব তাৰপিছত আপুনি চাব এই গলি আমাৰ অম্বিকাগিৰি নাৰিকল বস্তি গলি গলি সোমাই যাওক ৰাস্তা ফুটাই ফুটাই ভাঙি চব ফেৰি ৰাস্তাত কিন্তু পানী বুৰি আছে মানুহৰ ঘৰত পানী পোৱা নাই মই এইখিনিয়ে ক'ম সঁচানে মিছা ক'ব চাওক মই নতুন প্ৰজন্ম যিহেতু নতুন ল'ৰা আৰু যদি কংগ্ৰেছে উন্নয়ন কৰিছে কংগ্ৰেছে উন্নয়ন কৰিছে এ পি এছ চি কেলেংকাৰীত কংগ্ৰেছ মোগল আছিলে সেইটো যদি উন্নয়ন তেনেকুৱা উন্নয়ন আমাক নালাগে কংগ্ৰেছ চৰকাৰত এমাৰজেঞ্চি
এমাৰজেন্সি ইন্দিৰা গান্ধী থাকোঁতে এমাৰজেন্সি কৰিবলগা হৈ গ'ল আৰু কিমান লাখ লাখ হাজাৰ হাজাৰ মানুহ মৰি গ'ল যদি সেইটোৱে উন্নয়ন সেইটো উন্নয়ন আমাক নালাগে এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Correct. অনুরোধ জানাইছো মই কোনো দলৰ সংগঠনৰ নহয় মই এজনে স্থানীয় ৰাইজ হিচাপে মই কথা কিছুমান কবলৈ আহিছো মই আমি হৈছো হিলহাকুৰ যত উচ্ছেদ হৈছে উচ্ছেদ হোৱাৰ পাছত এই উচ্ছেদ কি কাৰণে কৰিব লাগে যত জাতি মাটি ভেটিৰ কথা কৈছিল আপোনালোকৰ চৰকাৰে যত মিছা প্ৰলোভন দিছিল আপোনালোকৰ চৰকাৰে যত অসমীয়া মহিলা উলংগ হ'বলগীয়া হ'ল আপোনালোকৰ কাৰণে আপোনালোকে কৈছে উন্নয়ন উন্নয়ন যত চন্দ্ৰ চন্দ্ৰলৈ আজি হেৰি গৈছে তাত তেনেকৈ ক'বলৈ আহিছে আপোনালোকে আপোনালোকে কি কথা কিহৰ উন্নয়নৰ কথা ক'ব আহিছে কিহৰ উন্নয়নৰ যত মহিলা অৰ্ধ উলংগ হ'বলৈ ডুবি যায় এজাক বৰষুণ দিলে গুৱাহাটী কৃত্ৰিম বানপানীত মহাসাগৰ হৈ যায় এই বেচিক কথাবিলাক পাতিব লাগিব আলটো ফাল্টু কথা নাপাতোঁ আজি শুনক আপুনি আজি চাওক বিজেপিয়ে কিমান প্ৰতাৰণা কৰিলে আমাৰ প্ৰতিটো পৰিয়ালক চাওক এটা এটা বিষয় কৈছোঁ মানে প্ৰথম শ্লোগান আছিলে তেওঁলোকৰ প্ৰথম শ্লোগান আছিলে মেহেংগাই বহুত হোৱা মেহেংগাই আপকিবাৰ মোদী চৰকাৰ আজিৰ দিনটোত 30 টকীয়া চাউল আজিৰ দিনটোত 30 টকীয়া চাউল 62 টকা হৈ গ'ল আজিৰ দিনটোত 412 টকা গেছ চিলিণ্ডাৰ 1250 টকা হৈ গ'ল এইবিলাক মূল ইছু আজিৰ দিনটোত আপোনালোকে জানে 72 টকীয়া পেট্ৰল আজিৰ দিনটোত 98 টকা হৈ গ'ল 98 টকা হৈ গ'ল আজিৰ দিনটোত আপোনাৰ 56 টকা ডিজেল আজিৰ দিনটোত 56 টকা ডিজেল আজিৰ দিনটোত আপোনাৰ 81 টকা হৈ গ'ল এই বেচিক কথাবিলাক পাতিব লাগিব আজিৰ দিনটোৰ ঔষধৰ দাম কিমান হৈছে আজি তিনিমান ল'ব নোৱাৰোঁ আপোনাৰ লগতো মানুহ আছে সকলো ফালে যাম এইফালৰ পৰা কোনোবাই ক'ব বিচাৰে আমাৰ অসমত বিগেষ্ট ইনভেষ্টমেণ্ট হৈছে 27,000 কৰোৰ আৰু এই কৰোৰ যেতিয়া ইনভেষ্টমেণ্ট হৈছে ইনভেষ্টমেণ্টৰ পিছত যিটো ডেভেলপমেণ্ট হ'ব এই ডেভেলপমেণ্টখিনি দেখাৰ পিছত বিৰোধী কি কৰিব তেওঁলোকেতো এতিয়া এই ডেভেলপমেণ্টখিনি তেওঁলোকে সহজে ল'ব পৰা নাই যেতিয়া 27,000 কৰোৰ যি ইনভেষ্টমেণ্ট হৈ গ'ল অসমত বিগেষ্ট ইনভেষ্টমেণ্ট চেমি কণ্ডাক্টৰৰ কাৰণে এতিয়া কি কৰিব আপোনালোক ক'ত থাকিব অসমতে থাকিবনে অসম এৰি বেলেগ দেশলৈ যাব চিন্তা কৰি লওক হয় এইফালৰ পৰা কোনে ক'ব আহিছোঁ আপুনি ক'ব সৰ্বপ্ৰথমে আপোনালোকক আজি প্ৰেছ স্বতন্ত্ৰতা দিৱসৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই তেখেতলোকৰ এটা প্ৰশ্নৰ উত্তৰ দিব বিচাৰিছোঁ তেখেতলোকে কৈ আছে প্লিজ আপোনালোকে মনে মনে থাকক তেখেতলোকে কৈ আছে যে কংগ্ৰেছক কিয় ভোট দিব লাগে কিন্তু মই প্ৰথমেই গৌৰৱ কৰোঁ এগৰাকী কংগ্ৰেছ হিচাপে কাৰণ আপোনালোকে জানে ভাৰতীয় জাতীয় কংগ্ৰেছে ভাৰতবৰ্ষক স্বাধীনতাৰ সোৱাদ দিছিলে তাৰপিছত এখন সংবিধান দিলে যিখন সংবিধানৰ আধাৰত আজি নৰেন্দ্ৰ মোদী এজন চাইৱালা হৈও কিন্তু প্ৰধানমন্ত্ৰী হ'ব পাৰিছে গতিকে তেখেতলোকে আমাক ধন্যবাদ জ্ঞাপন কৰিব লাগে 2 নম্বৰ কথা ব্ৰিটিছে যেতিয়া ভাৰতবৰ্ষ এৰি থৈ গৈছিল এখন বুভুক্ষ দেশ আছিল সেই দেশখনক জৱাহৰলাল নেহৰুৱে ধৰ্মৰ দিশেৰে আগুৱাই নিনি বৈজ্ঞানিক দৃষ্টিভংগীৰে আগুৱাই নি জলা আপোনালোকে জলসিঞ্চনৰ দ্বাৰা হীৰাকুদ আঁচনি এই সকলোবোৰৰ দ্বাৰা আমাৰ দেশখনক সেউজ শস্যশালী কৰি গঢ়ি তুলিলে বেংক নেশ্যনেলাইজেশ্যন হ'ল সেউজ বিপ্লৱৰ পিছত দুগ্ধ বিপ্লৱ হ'ল কিমান উন্নয়ন হ'ল সকলোৱে দেখিছে তাৰপিছত যেতিয়া ডক্টৰ মনমোহন সিং আৰু সোনিয়া গান্ধীৰ নেতৃত্বত আমাৰ 10 বছৰীয়া কাৰ্যকাল সফলভাৱে পৰিপূৰ্ণ কৰা হ'ল তেতিয়া আপোনালোকে দেখিলে যে ৰাইট টু ইনফৰ্মেশ্যন এক্ট ৰাইট টু ফুড ছিকিউৰিটি আপোনালোকে দেখিলে ৰাইট টু এডুকেশ্যন ৰাইট টু হেল্থ এইবিলাক সকলো কংগ্ৰেছে দিছে আজিৰ তাৰিখতো কংগ্ৰেছে যুৱ ন্যায় নাৰী কৃষক শ্ৰমিকক আজি তেওঁলোকে ন্যায় দিবলৈ আমাৰ এই গেৰাণ্টি কাৰ্ড দিয়া আছে আপোনালোকে সকলোৱে চাব পাৰে যাৰ দ্বাৰা দৰিদ্ৰ মহিলাক বছৰেকত 1 লাখ টকা দিয়াৰ প্ৰতিশ্ৰুতি পূৰণ কৰা হৈছে আৰু 30 লাখ যুৱকক চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি পূৰণ কৰা হৈছে কংগ্ৰেছে দেশক
বৈদেশিক ঋণত ধাৰ লগাই থৈ যোৱা নাই। আজি দেশৰ ঋণ হৈছে 205 লাখ কোটি টকা। তেখেতলোকে এ পি এছ চি কেলেংকাৰীৰ কথা কয়, কিন্তু ইন্দ্ৰালী তহবিলদাৰ কিয় আজি আত্মহত্যা কৰিব লগা হ'ল, এই প্ৰশ্নৰ উত্তৰ তেখেতলোকে দিব পাৰিবনে? তেখেতলোক অসুৰক্ষিত। ধন্যবাদ জনাইছোঁ। এইফালৰ পৰা কোনোবাই ক'ব বিচাৰিব? হয় হয়, তেখেতসকলে কৈ আছে যে তেখেতসকলে উন্নয়ন কৰিছে। তেখেতসকলে উন্নয়নৰ চশমাটো গুচাই কিনে চাওক, ফ্লাইঅভাৰ হিমন্ত বিশ্ব শৰ্মাৰ ফ্লাইঅভাৰৰ বাহিৰে বাকী ক'ত উন্নয়ন হৈছে তেখেতসকলে দেখে। আৰু দ্বিতীয়তে এটা কথা মই কওঁ, তেখেতে ৰাষ্ট্ৰীয় খাদ্য নিৰাপত্তা আইনৰ কথা কৈছে, ৰেচন কাৰ্ডখনৰ কথা কয়। ৰেচন কাৰ্ডখন ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ 2013ত আমাৰ কেন্দ্ৰ চৰকাৰে কংগ্ৰেছত মানে সেইটো পাৰ্লামেণ্টত ইমপ্লিমেণ্ট কৰিছিল। আৰু তেখেতসকলে কৈ আছিলে এ পি এছ চিৰ কেলেংকাৰী, এ পি এছ চি কেলেংকাৰী ৰাকেশ পাল কাৰ দিনত আজি তেখেতসকলে জামিন পালে? বিজেপি চৰকাৰৰ দিনত, হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত ৰাকেশ পাল জামিন, 1 লাখ ল'ৰা ছোৱালীক চাকৰি দিছে। প্ৰথম কথা হৈছে কংগ্ৰেছীসকলে ইমান চিঞৰিছে কাৰণ ভাৰতীয় জনতা পাৰ্টীয়ে সূতা কম্বলৰ ৰাজনীতি নকৰে। আৰু দ্বিতীয় কথা হৈছে ভাৰতীয় জনতা পাৰ্টী এটা ৰাষ্ট্ৰীয় দল, আৰু এই ৰাষ্ট্ৰীয় দলে আমি যদি চাওঁ জম্মু এণ্ড কাশ্মীৰ আৰ্টিকল 370 অনুচ্ছেদত জম্মু এণ্ড কাশ্মীৰ যোনটো বাতিল কৰিলে, সেইটো তাৰ কাৰণে এখন ৰাজ্যত শান্তি হৈছে। শান্তি হোৱাৰ কাৰণে জম্মু এণ্ড কাশ্মীৰ উন্নয়ন হৈছে। আৰু সূতা কম্বলৰ ৰাজনীতি নকৰাৰ কাৰণে কংগ্ৰেছে ইমান চিঞৰিছে। আৰু ভাৰতীয় জনতা পাৰ্টী সবকা সাথ সবকা বিকাশ। ধন্যবাদ জনাইছোঁ। এইফালৰ পৰা কোনোবাই ক'ব বিচাৰিছে? মই ধৰি আছোঁ ঠিক আছে। মই প্ৰথমতে এখেতলোকে উন্নয়ন চিঞৰ বাখৰ লগাই দিছে। মই উন্নয়নৰ এটা উদাহৰণ দিম চাব দেই। আমাৰ মুখ্যমন্ত্ৰীজন যিখন স্কুলত পঢ়িছিলে, কামৰূপ একাডেমী, সেই স্কুলখনত কিন্তু আজি টিচাৰ নাই। সেই স্কুলখনত কিন্তু আজি শিক্ষকৰ অভাৱত সেইখন স্কুলৰ মানুহে প্ৰতিবাদ কৰিবলগীয়া হৈছে। আজি অসমৰ শিক্ষা ব্যৱস্থাটোৰ এইটো এটা সামান্য উদাহৰণ যে আমাৰ মুখ্যমন্ত্ৰীজনে পঢ়ি থকা স্কুলখনত আজি শিক্ষক নাই। প্ৰথম কথা, তেখেতলোকে কৈ আছে উন্নয়ন। আমি কি কৈছোঁ? অসমৰ এটা আঞ্চলিকতাবাদী দল হিচাপে, মই ৰাইজৰ দলৰ প্ৰতিনিধি, আজি অসমৰ বহুত জাতীয় সমস্যা আছে। উন্নয়নে সেই কথা নহয়। আজি অসমৰ জাতীয় সমস্যাসমূহত বিজেপি দলটোৱে, আজি অসমৰ জাতীয় সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত নৰেন্দ্ৰ মোদীয়ে কি পদক্ষেপ লৈছে? নৰেন্দ্ৰ মোদীয়ে কি প্ৰতিশ্ৰুতি আছিলে? 2014 চনৰ 16 মে'ৰ পিছত প্ৰতিজন বাংলাদেশী বিদেশীক অসমৰ পৰা খেদি দিব। আজি কিমানজন বিদেশী খেদিলে? আজি তেওঁলোকৰ প্ৰতিশ্ৰুতি আছিলে 6 জনগোষ্ঠীৰ জনজাতিকৰণ কৰিব, কিন্তু তেওঁলোকে 6 জনগোষ্ঠীৰ জনজাতিকৰণ নকৰিলে। গতিকে তেওঁলোকে কেৱল উন্নয়নতে সীমাবদ্ধ ৰাখি যে অসমীয়া জাতিটোক আজি এনেদৰে তেওঁলোকে যে বিশ্বাসঘাতক কৰিছে, এই বিশ্বাসঘাতকতাৰ কিন্তু প্ৰত্যুত্তৰ এই নিৰ্বাচনত দিব। আৰু মই আকৌ আহিম, আকৌ আহিম। এটা কথাই তেখেতক ক'ব বিচাৰোঁ, তেওঁলোকে যে কৈছে যে জাতীয় সমস্যাৰ কথা কৈছে, তেওঁলোকৰ লাজ নালাগে যে কংগ্ৰেছৰ নিচিনা এটা দলৰ নেগুৰত ধৰি তেওঁলোকে জাতীয়তাবাদৰ কথা কয়? যি কংগ্ৰেছৰ নেতা মল্লিকাৰ্জুন খাৰ্গে কৈছিলে, যেতিয়া আমাৰ ভূপেন হাজৰিকাদেৱক ভাৰত ৰত্ন দিয়া হৈছিল, তেখেতে কৈছিলে যে আমি গানা বাজানা বালো কবি কিয়া ভাৰত ৰত্ন দিয়া নালাগেগে। আৰু সেই কংগ্ৰেছৰ নেগুৰত ধৰি তেওঁলোকে জাতীয়তাবাদৰ কথা কয়? ইয়াতকৈ আৰু লজ্জাজনক কথা কি হ'ব পাৰে? এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। স্ট্রং মানে মাইট এন্ড স্টিল, কারেক্ট। মুসলমানক সুইচ টিপিলে পানি ওলাম বুলি কৈছে। মই আমাৰ আদিত্য পৰাশৰ আপোনাক অনুৰোধ কৰিছোঁ, আপোনালোকৰ জাপিৰগাঁৱত যাওক। আজি 3 দিন ধৰি পানী নাই। মোৰ ঘৰত গণেশগুৰি নয়নপুৰৰ হেন্দুৰি পথত 3 দিন ধৰি পানী নাই। আৰৱনৰ পানী আহে, এদিন আহি এদিন নাহে। চুইচ টিপিলে পানী ওলাম বুলি কয় আৰু গোকাত মিছা কথা। আপুনি নিজেকে অনুসন্ধান কৰি চাওক যে 3 দিন ধৰি পানী নাই। এই নেকি আপোনালোকৰ উন্নয়ন? মই এটা কথা ক'বলৈ বিচাৰোঁ। তেওঁলোকে কংগ্ৰেছে কৈ আছে আজি কংগ্ৰেছৰ 65 বছৰ শাসনকালত তেওঁলোকে আৰ্টিকল 370 কিয় ৰদ কৰিব নোৱাৰিলে? তেওঁলোকে কিয় আপোনালোকৰ যিটো আমাৰ কাশ্মীৰৰ যিটো পণ্ডিতৰ ওপৰত আক্ৰমণ হৈছিল তেতিয়াকে মুখেৰে মাত মাতা নাছিলে? অযোধ্যাত ৰাম মন্দিৰ তেওঁলোকে কিয় নিৰ্মাণ নকৰিলে? সেইটো আপোনালোকে উত্তৰ দিয়ক আগতে।
একালগে আমার প্রধানমন্ত্রী G70 রদ করেছে, অযোধ্যা রাম মন্দির নির্মাণ করেছে আর বহুত কাম করেছে। এফালে বা কোনোবাই কব মহিম মহিম মই এটা কথাই কওঁ, আমি এইবাৰ ইলেকশ্যনত আমি বজ্র কণ্ঠৰে চিঞৰিব পৰা আমি মেচিয়ৰ এগৰাকী প্ৰাৰ্থী বিচাৰিছোঁ। আমি বিগত সময়খিনি দেখিছোঁ এইখন চৰকাৰে আমাক মাত্ৰ ঠগি আহিছে। সেইবাবে মই মিডিয়াকো অনুৰোধ জনাইছোঁ, আপোনালোকে একেখন মঞ্চতে যিহেতু এবাৰ দুগৰাকী প্ৰাৰ্থী উঠিছে, দুইগৰাকী প্ৰাৰ্থীকে একেলগে থিয় কৰক। এইবাৰ যোগ্যতাৰ ভিত্তিত ভোট নিৰ্বাচন হওক, ভোট দিয়ক যোগ্যতাৰ ভিত্তিত। মিডিয়াই এবাৰ লাইভ টেলিকাষ্ট কৰি সকলো চেনেলকে কৈ দিয়ক আৰু ৰাইজে দেখক তাৰ কিমান যোগ্যতা আছে। আমি মীৰা বৰঠাকুৰ বাইদেউৰ মাজত আমি সাহস নিৰ্ভীকতা গোটেইখিনি দেখিবলৈ পাইছোঁ। আৰু মই বিনম্ৰভাৱে আমি মহিলাখিনিকে অনুৰোধ জনাইছোঁ, যিসকল মহিলাই 1200 টকাৰ পিছতে লাগি আছে বা যিসকলে পাইছে বা যিসকলে ইতিমধ্যে অপেক্ষাত ৰৈছে, তেওঁলোকক মই সুধিব বিচাৰিছোঁ, তেওঁলোকে সেই 1200 টকাতে তেওঁলোকৰ সকলো উন্নয়ন হৈছে বুলি তেওঁলোকে ভাবেনে? পইচা লওক একো কথা নাই, তেওঁলোকে এইবাৰ বিবেকৰ ভোট দিয়ক, সাহসী বজ্ৰ কণ্ঠৰে চিঞৰিব পৰা যোগ্যৱান ব্যক্তিগৰাকীক এইবাৰ ভোট দিয়ক। ধন্যবাদ জনাইছোঁ। হয়, সেইফালৰ পৰা কোনে ক'ব বিচাৰিছে? আজি অপজিশ্যনৰ যিমানখিনি মানুহ আছে সকলোৱে বিজেপিৰ এগেইনষ্টত কৈ আছে, কিন্তু তেওঁলোকে ক'ব পৰা নাই ভালকৈ তেওঁলোকে কি কৰিছিলে। আৰু এইটো তেওঁলোকৰ ভয় তেওঁলোকে জানে বিজেপি আকৌ শক্তিত আহিব, ভাৰতৰ অসমৰ বিজেপি আকৌ ভাল কৰিব। আজি গুৱাহাটীৰ উন্নয়ন হৈছে সকলোৱে জানে। মই হেলথ চিটি হস্পিটেলত মোৰ দেউতা এডমিট আছে, তাৰ পৰা 10 মিনিটত মই এইখিনি পাইছোঁহি, সময়তকৈ দেৰিকৈ আহিও কেনেকৈ হৈছে। সেই হিমন্ত বিশ্ব শৰ্মাক কৈ আছে ফ্লাইঅভাৰ বনাইছে, সেই ফ্লাইঅভাৰখিনিৰ কাৰণে মই আহি পাইছোঁ। আৰু কেজৰিৱালজীৰ কাৰণে ৰাস্তাত টানিব নালাগে, সুপ্ৰিম কোৰ্টত যাওক, উইথ লজিক যাওক। বিৰোধীৰ পৰা ক'ব বিচাৰিছে, আপুনি ক'ব বিচাৰিছে আপোনালোকৰ দলৰ পৰা? নাই, আচলতে হৈছে কি, আজিৰ দিনত সমগ্ৰ অসম কিয় সমগ্ৰ ভাৰতবৰ্ষই এটা বিচাৰিছে মূল্যবোধৰ ৰাজনীতি, কিন্তু ইমান অধোগামী হৈছে আজি এই বিজেপি চৰকাৰৰ দিনত। আজি কোনো ন্যায় নীতি আচাৰ ব্যৱহাৰৰ কোনো কথা নাই। আজি প্ৰধানমন্ত্ৰীজনে যেনেকৈ ভাষণ দিয়ে, আজি মুখ্যমন্ত্ৰীজনে যেনেকৈ ভাষণ দিয়ে, ৰাইজ অতিষ্ঠ হৈছে, ইমান নিম্নগামৰ কথা কয়। গতিকে আমাৰ যুৱ সমাজে আজি আমাৰ সমাজে বিচাৰিছে মূল্যবোধৰ ৰাজনীতি। উন্নয়ন যেতিয়া হ'ব, যেতিয়া মূল্যবোধৰ ৰাজনীতিৰে প্ৰতিনিধি আমি নিৰ্বাচন কৰিম, তেতিয়াই দেশৰ উন্নয়ন হ'ব। দেশৰ উন্নয়ন অকল ব্ৰিজ কেইখনে দেশৰ উন্নয়ন বুজি নাপায়। দেশৰ উন্নয়ন হ'বলৈ প্ৰত্যেকজন নাগৰিক সুখী হ'ব লাগিব, প্ৰত্যেকজন নাগৰিকে নিজৰ স্বাস্থ্য নিজৰ শিক্ষা অধিকাৰ পাব লাগিব। মূল্যবোধৰ ৰাজনীতি কৰিবলৈ আজি বিজেপি আগবাঢ়ি আহিবলৈ সাহস নাই, কাৰণ তেখেতসকল দুৰ্নীতিগ্ৰস্ত। ৰাতিপুৱাৰ পৰা ৰাতিলৈকে বিজেপি খালি দুৰ্নীতি দুৰ্নীতি দুৰ্নীতি। আপুনি ক'ব বিচাৰে? মই ৰাইজৰ প্ৰতিনিধি হয়, মই দুটামান কথা ক'ব বিচাৰিছোঁ। তেওঁলোকে কৈ আছে যে কংগ্ৰেছে কি কৰিলে কি কৰিলে, ঠিক আছে, কংগ্ৰেছে একো কৰা নাই। মই ৰাইজৰ দলৰ হয়, হ'ব পাৰে ৰাইজৰ দল আৰু কংগ্ৰেছৰ লগত মতানৈক্য থাকিব পাৰে, কিন্তু এটা কথা ক'বই লাগিব যে আপোনালোকে ক'ব বিচাৰিছে যে কংগ্ৰেছে একো কৰা নাছিল, ঠিক আছে, একো কৰা নাই। আমিতো 14 চনৰ আগলৈকে একোৱে নাজানিছিলোঁ, কথাও ক'ব নাজানিছিলোঁ, আমিতো মাংকি আছিলোঁ। গতিকে এয়াৰপৰ্ট তেওঁলোকে বনোৱা নাছিল, যিটো এয়াৰপৰ্ট আজি আদানীলৈ গুচি গ'ল, আগত আছিলে চৰকাৰী, এতিয়া প্ৰাইভেট হৈ পেলাই মানুহৰ কংগ্ৰেছৰ অত্যাচাৰ মানুহে পাহৰি যোৱা নাই এতিয়ালৈ? কংগ্ৰেছে ইমান অত্যাচাৰ কৰিছে পাহৰি যোৱা নাই? মল্লযুদ্ধ নহয়, আখৰত আমাৰো শুনক, আপোনালোকৰো শুনক। ইয়াতে উন্নয়নৰ ওপৰত কথা আছে, আপুনি বহক, প্লিজ বহকচোন, একো মল্লযুদ্ধ হৈ থাকে, বহক, বাইদেউ বহকচোন, আপোনালোকৰ বহোৱাৰ দায়িত্বটো মোৰ, আপোনাৰ যদি ক'বলৈ আছে কওক, মই ক'ম। মই অনুৰোধ জনাইছোঁ বহিব, আপোনালোকে বহিব লাগিব, আপোনালোকে বহিব লাগিব। আমি বহি লওক, মই আপোনালোকৰ ওচৰলৈ আহিম, মই আপোনালোকৰ ওচৰলৈ নিশ্চয় আহিম, আপুনি চিন্তা কৰিব নালাগে। অনুৰোধ জনাইছোঁ সকলোকে, আপোনালোকৰ ওচৰলৈ আহিম, আপোনালোক বহিব লাগিব। বিশৃংখল পৰিস্থিতি সৃষ্টি কৰিলে দৰ্শকে বেয়া পায়। আপোনাকো মই অনুৰোধ জনাইছোঁ, আপুনি এজন বয়োজ্যেষ্ঠ নাগৰিক,
আপোনাকো অনুরোধ জানাইছো বয়োজ্যেষ্ঠ নাগরিক, মই বহিবলৈ অনুরোধ জানাইছো সকলোকে, আর আপনার দলের ভিতর কোনে কব আপনাদের ঠিরাং করলে ভাল, হয় কাউন্সিলর আছে আপনার পর জানি কথা কথাখিনি মুখখন থাকিলে কথা কলে শুদ্ধ নহয়। কথা এক নম্বর কথা হল ইয়াত বহি থকা কিমানখিনি মানুষে মোর ঘর আহি অরুণোদয় আসনি লৈছে, হরি ধরিব আহে কাটে অরুণোদয় লাগে কিয় হিমন্ত বিশ্ব শর্মা ডাঙরিয়ে দিয়া অরুণোদয় লাগা হয় প্রথম প্রথম পাহাড়ের মাটি খুঁতে মই কাউন্সিলর জিকি উঠার পিছনে প্রথম মাটি খুঁতে কিয় কংগ্রেসে প্রথম 95,000 চেক লৈছিলে কিয় 95,000 চেক লৈছিলে মোর হাতের পরা অসম সরকারে দিয়া আছে আজির দিনত যিমান পয়সা আহিছে যি আহিছে আসনি আহিছে সব ডাইরেক্টলি পাইছে কোনো কোনো দালাল কোনো দালাল মাজত চান্স পোৱা নাই চাকরি পাইছে বিনা দালালে মিছা কথার ভান্ডার বিলাক একলগ হৈ পেলাই আজি বিজেপিৰ বিৰুদ্ধে কথা কব আহিছে মিছা চিঞৰি নকৰি লাভ নাই কর্ম কৰিব লাগিব কর্ম কর্ম মিছা কথা কৈ ৰাজসিংহাসন লোৱাৰ হেঁপাহটো এৰি দিব লাগে। ধন্যবাদ জনাইছো আৰু বহিবলৈ অনুৰোধ জনাইছো, মই কবলৈ আহিবলৈ হলে বহিব লাগিব কিন্তু নহলে দৰ্শকেও বেয়া পায় আমাক দৰ্শকেও গালি গালাজ কৰে কংগ্ৰেছৰ প্ৰতিনিধি কোনোবাই কব সব মই কংগ্ৰেছৰ প্ৰতিনিধি এটি উন্নয়নৰ কথা কয় মই অকল দুটা কথা কম ৰাইজ এটি কৈছে উন্নয়ন হৈছে আটাইতকৈ যদি দেশৰ ভিতৰত পলিউটেড চিটি হল গুৱাহাটী দেই ৰেকৰ্ড আৰু স্মাৰ্ট চিটিৰ ভিতৰত 97 নম্বৰত আছে হেকৰ ফালৰ পৰা 3 নম্বৰ। এইফালে কেইবাজনো ব্যক্তি অথনিৰ পৰা ৰৈ আছে দীঘলীয়া সময়ত, এতিয়া বৰ্তমান গুৱাহাটীৰ মীৰা বৰঠাকুৰ বাইদেউ উঠিছে, তেওঁহেঁতে অটল বিহাৰী বাজপেয়ীৰ লগত কাম কৰা, আৰু গুৱাহাটীৰ পৰা যিজন উঠিছে বিজুলী কলিতা মেধি, তেখেতক যিমান মানুহে চিনি নাপায় তাতকৈ বেছি মানুহে চকুৰালৈ চিনি পায়। উন্নয়ন কিহৰ উন্নয়ন হৈছে, আমাৰ এতিয়া তপন গগৈ ভৰি ভাঙোতে গুৱাহাটীৰ হস্পিটেল নাই, আমাৰ দিল্লী চৰকাৰৰ হস্পিটেলত ট্ৰিটমেণ্ট কৰিব গৈছে, জয়ন্ত মল্লৰ বেমাৰ হৈছে ভৰিত দুখ পাইছে তেওঁ দিল্লীত গৈছে, ইয়াতে কোনো উন্নয়ন হোৱা নাই, আৰু ক'ত বিজেপি, এইবিলাক বিজেপি নাই নহয়, এওঁলোকক দেখিলে গম পায় আগতে কংগ্ৰেছে আছিলে এতিয়া বিজেপিত আহিছে। এইফালৰ পৰা আহিছোঁ, হয় এইটো হ'ল লোকসভা ইলেকশ্যন, কুই নজায় এটাই বক্তব্য শুনাই দিয়ক মোক পার্লামেন্টত কি কইছে আজি লয় কি কইছে আমালক মাত দিছে নেকি এটাও মাত দিব পারা নাই, আর খুলা বর্তমান বিজেপি ক্যান্ডিডেটের নামে না জানে বিজেপি সকল, বিজেপির মানুষে নিজের ক্যান্ডিডেটের নামে না জানে সেটা কি আনিব পার্লামেন্টত কি মুখ খুলিব। এফালৰ পৰা কব বিচাৰিছে পিছুৱাই যাওক, পিছুৱাই যাবলৈ অনুরোধ করছো, পিছুৱাই আহক মাইক্রোফোনের কথা সকলে শুনিব পিছৰ ভাগলৈ শুনিব। আপোনালোক এটা স্পষ্টকৈ কথা কওক, আপোনালোকৰ পি এম কোন হ'ব, আমি পি এম কাক পাম সেইটোতো কওক আপোনালোকে, আৰু আপোনালোকৰ এটা কথা আপোনালোকৰ চিফ মিনিষ্টাৰক যে আপোনালোকে কৈছে চিফ মিনিষ্টাৰক আপোনালোকে জেলত দিছে, ক্ৰাইম কৰিলে জেল যাবই, চিফ মিনিষ্টাৰক বা কোনোবা হওক ক্ৰাইম কৰিলে জেল যাবই, আৰু যোন বেদখলকাৰীক উচ্ছেদ কৰিবই সেইটো যোন চৰকাৰ নহয় কৰিবই। কৃত্ৰিম বানপানীৰ কথা কওক আপোনালোকে, এতিয়া কৃত্ৰিম বানপানী কিমান হয় আগতে কিমান আছিলে কওক আপোনালোকে, আপোনালোকে আজিকালি য'ত আগতে এঘণ্টা ওলাব লাগিছিল আজিকালি 10 মিনিট আগত ওলাই ঘৰৰ পৰা, ইমান ইমান ধুনীয়া ৰাস্তা আপোনালোকে যে উন্নয়ন দেখা নাই ন, আপোনালোকে চকুৰ চিকিৎসালয়ত যাওক, চিকিৎসালয়ত চকুৰ চিকিৎসা কৰক, তাৰ চিকিৎসালয়টোও চাওক। ধন্যবাদ জনাইছোঁ, নিৰপেক্ষ কেইবাগৰাকীও ব্যক্তি আছে, ৰাজনৈতিক বক্তব্য আপোনালোকৰ আকৌ শুনিম কণ্টেক্ট সময়ৰ পিছতে, আমি শ্ব' আপোনালোকৰ বক্তব্য শুনিম, কিন্তু কোনে ক'ব আপুনি কৈছে যে 1,250 টকাৰ কাৰণে মহিলাখিনিয়ে ইয়াত কি কৰিছে বিজেপি চৰকাৰে ভোট দিছে, আপোনালোকৰ কংগ্ৰেছে মানে কিমানে পাইছে অৰুণোদয় আপোনালোকে হাত দাঙক, আৰু আপোনালোকক যে আমাৰ বিজেপি চৰকাৰে 1,00,000 চাকৰি দিছে তাত কি এজেপি বিজেপি কংগ্ৰেছ বাচিছিলে নেকি, 855 জন শ্বহীদৰ তেজ আপোনালোকৰ কংগ্ৰেছে দেখা নাছিল নেকি, আপোনালোকে কি কৰি আছিলে ড্ৰাইভাৰ নহয় গাড়ীত উঠি জানো কিমান লাভ আছে, গতিকে কংগ্ৰেছে কোনোদিনে উন্নতি কৰিব নোৱাৰে, ডকাইত হয় আপোনালোক, আমাৰ নৰেন্দ্ৰ মোদী আপোনালোকৰ ওচৰলৈ আহি আছো, মই কংগ্ৰেছৰ পৰা কোনোবাই কব আৰু কোনোবাই
মই কৈছো তেখেতসকলে পৰিৱৰ্তন হোৱা বুলি কৈ আছে কিহৰ পৰিৱৰ্তন হৈছে আমাৰ দিনত 10 টকা আলু 10 টকা কেজি আলু আছিল পিয়াজ আছিল 10 টকা হেকিনি হবত আপতেখেতৰ ফুলৰ মালা পিনিছিল ইতিয়া তেখেতসকলৰ আলুৰ মূল্য দাম হৈছে 40 টকা 25 টকা পিয়াজৰ দাম হৈছে 25 টকা হে পৰিৱৰ্তন নেকি তেখেতসকলৰ কেছৰ দাম ঔষধ খাব নোৱাৰা হৈছো আমি এতিয়া ঔষধৰ মূল্য বৃদ্ধি হে পৰিৱৰ্তন নেকি কওক তহঁতে আপোনালোকে কিয় মূল্য বৃদ্ধি কৰিছে কওক আপোনালোকে এফালে কেইবাজনো নিরপেক্ষ ব্যক্তি বহি আছে আমি এনেকুৱা এজন ব্যক্তি দিল্লীলৈ যোৱাটো বিচাৰোঁ যিজন ব্যক্তিয়ে হাজৰে দিল্লীত গৈ কা বিৰোধিতা কৰিব পাৰে আমি এনেকুৱা এজন ব্যক্তি দিল্লীলৈ যোৱাটো বিচাৰোঁ যিজন ব্যক্তিয়ে ছয় জনজাতিকৰণৰ বিষয়টো হাজৰে উত্থাপন কৰিব বিচাৰে আমি এনেকুৱা এজন ব্যক্তি দিল্লীলৈ যোৱাটো বিচাৰোঁ যিজন ব্যক্তিয়ে অসমৰ জ্বলন্ত সমস্যাসমূহ দিল্লীত হাজৰে উত্থাপন কৰি কাঢ়ি আনিব পাৰে সমাধানৰ উপায়টো আমি সাধাৰণ ভোটাৰ হিচাপে তেনেকুৱা এজন ব্যক্তি দিল্লীলৈ যোৱাটো বিচাৰোঁ যিহেতু এতিয়া ইমান সময় দল দুটাই কৈ আছে সাধাৰণ জনতা হিচাপে ক'ব বিচাৰোঁ বিজেপিৰ যিগৰাকী প্ৰাৰ্থী হৈছে তেখেতক আমি শুভেচ্ছা জনাইছোঁ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক আমি শুভেচ্ছা জনাইছোঁ কথা হ'ল কিন্তু উন্নয়ন নোহোৱা বুলি ক'লে ভুল হ'ব উন্নয়ন হৈছে কিন্তু কথা এইটোৱে যে উন্নয়নৰ লগত মূল্য বৃদ্ধি হৈছে সাধাৰণ মূল্য বৃদ্ধি যিয়ে মূল্য বৃদ্ধিয়ে সাধাৰণ জনতাক কঙা কৰি পেলাইছে যিহেতু উন্নয়ন কৰিছে আজি অভাৰব্ৰিজ কৰিছে ৰাস্তা ঘাট তেওঁলোকে মেৰামতি কৰিছে কিন্তু উন্নয়নৰ ক্ষেত্ৰত উন্নয়নৰ লগতে তেওঁলোকে যি মূল্য বৃদ্ধি কৰিছে এই মূল্য বৃদ্ধিৰ কাৰণে তেওঁলোকে আজি সাধাৰণ জনতা কোঙা হৈ পৰিছে গতিকে আমি ক'ব বিচাৰিছোঁ সাধাৰণ জনতা হিচাপে যিগৰাকী প্ৰাৰ্থী বিজয় হৈ তেওঁ সংসদত যাব তেওঁ মাত মাতিব লাগে আমাৰ জনসাধাৰণে গুৱাহাটীৰ বিভিন্ন সমস্যা আছে কৃত্ৰিম বানপানীৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ সমস্যা আছে এই সমস্যাসমূহৰ তেওঁলোকে মাত মাতিব লাগে আৰু এটা কথা ক'ব বিচাৰিছোঁ যিহেতু আজিৰ দিনতো আঁচনিৰ যোগান হওক আগৰ সময়তো যিহেতু গোটা কম্বেলৰ আঁচনি তেওঁলোকে দিছিল আজি তেওঁলোকে অৰুণোদয় আঁচনি দিছে গতিকে আঁচনি তেওঁলোকে কোনো প্ৰতিশ্ৰুতি নিদিয়াকৈ তেওঁলোকে আৱেগিক নহয় বিবেক ভোজে ভোট দিবাকৈ আহ্বান জনাইছোঁ মই বিৰোধীক এটা সুধিব বিচাৰিছোঁ তেওঁলোকে যে কৈছে যে বিজেপিত আছে কংগ্ৰেছৰ চুৰকেইটা কংগ্ৰেছত কি চুৰ থাকে নেকি তেওঁলোকে যে কৈছে কংগ্ৰেছত চুৰ থাকে মানে তেওঁলোকৰ কথা স্পষ্ট হৈছে কংগ্ৰেছবিলাক চুৰ মানে এওঁলোকে বহি লওক প্ৰথমতে বহি লওক বা এঠাইত থিয় হৈ ল'লে হ'লে এজন মানে বিজেপিৰ শাসকীয় দলৰ তৰফৰ পৰা যিমান প্ৰশ্ন কৰা আছে প্ৰতিটো প্ৰশ্ন উত্তৰ আমাৰ ওচৰত আছে কিন্তু তেওঁলোকক শুনিবলৈ ধৈৰ্য নাই তেওঁলোকে অস্থিৰ হৈ আমাৰ কথাবোৰ শুনিব নোৱাৰে এতিয়া চাব দেই তেওঁলোকে এটা কথা কৈছে চাকৰিৰ কথা কৈছে উন্নয়নৰ কথা কৈছে চৰকাৰ এখন মানুহে কিয় গঠন কৰে সুশাসনৰ বাবে আৰু সেই সুশাসনৰ ভিতৰত পৰে নাগৰিকক নিবনুৱাক চাকৰি দিয়াটো আৰু চাকৰি দিয়াটো চৰকাৰ এখনৰ নৈতিক দায়িত্ব আজি হিমন্ত বিশ্ব শৰ্মাই কিমান জব ক্ৰিয়েচন কৰিছে সেই প্ৰশ্নটো আমি বিজেপিক কৰিছোঁ কিন্তু নতুনকৈ জব কিমান ক্ৰিয়েচন হৈছে সেইটো প্ৰশ্নৰ উত্তৰ দিয়া নাই তেওঁলোকে চাৰে বেৰে কোবা কৈছে যে 1,00,000 নিযুক্তি দিছে কিন্তু সেই 1,00,000 নিযুক্তিত কিমান অভাৰলেপিং আছে সেই কথা কিন্তু আজি অসমৰ মানুহে গম পোৱা নাই সেই 1,00,000 নিযুক্তি যে কেৱল সংখ্যাৰ খেল সেই কথাটো আমি বাৰে বাৰে কৈছোঁ সেই কথাটো বিজেপিৰ মানুহ ধন্যবাদ জনাইছোঁ এখেতসকলে কৈ আছে যে বহুত উন্নয়ন কৰিছে ভাৰতবৰ্ষৰ পাৰিবাৰিক যোনটো ঋণ গোটেই যিমান পৰিবাৰ আছে চব পৰিবাৰতে অল্পবিস্তৰ ধাৰ থাকে মানুহে ধাৰ কৰে সেই পৰিবাৰৰ যে ধাৰ আজি 50 বছৰত হায়েষ্ট GDPৰ 40% পাৰ হৈ গৈছে ৱাৰ্ণিং লেভেল পাৰ হৈ গৈছে আৰু যোনটো সঞ্চয় যোনটো মানুহে যোনটো সঞ্চয় কৰে সেইটো 5% তলত কমি আহিছে এয়া উন্নয়ন কৰিছে বিজেপিয়ে এটা কথা পাহৰি নাযাব গুৱাহাটীত কংগ্ৰেছৰ প্ৰাৰ্থী আছে আপৰ প্ৰাৰ্থীসকলে অনুৰোধ জনাইছোঁ যে গুৱাহাটীত কংগ্ৰেছৰ প্ৰাৰ্থী আছে কংগ্ৰেছৰ লোকসকলে নিশ্চয় ক'বলৈ বিচাৰিব আপোনালোকে এনেকুৱা এটা ধাৰণা নিদিব যে কংগ্ৰেছক সুধিব নালাগে আপোনালোকে সুধিব লাগে অনুৰোধ জনাইছোঁ মই কংগ্ৰেছৰ লোকেও ক'ব লাগিব তেওঁলোকৰ প্ৰাৰ্থী আছে তেওঁলোকে কৈ আছে যে সুশাসন চলি আছে তেওঁলোকে পাহৰি গ'ল নেকি কা আন্দোলনত ফুল কমলীয়া সেই 5 শ্বহীদৰ মাৰ্ডাৰ কৰা তেওঁলোকে সুশাসন চলি আছে আৰু চাকৰিৰ কথা কৈ তেওঁলোকে তেওঁলোকৰ নিজৰ অফিচত ইন্দ্ৰাণী তহবিলদাৰৰ কেছটো তেওঁলোকে ন্যায় পালে নে আৰু ইন্দ্ৰাণী তহবিলদাৰৰ কেছটোতে তেওঁলোকে কৈছে যে ওপৰলৈ আমি 2,00,000 টকাকৈ কমিছন দিব লাগে সেইবিলাক কি পাহৰি গ'ল ইমান মিছা আৰু ফাঁকি চৰকাৰ চলিব নোৱাৰে বিজেপি চৰকাৰ ইমান চোৰৰ চৰকাৰ হয় এখন এতিয়া কংগ্ৰেছৰ গাদী শূন্য সেয়েহে তেওঁলোকে যি পাইছে তাকে বকিছে আৰু চাওক ভূপেন বৰা ডাঙৰীয়াই এখন সভাটো তেওঁলোকে 10,000 মানুহ গোটাই এখন ৰাজনৈতিক সমাৱেশ তেওঁলোকে পাতিব পৰা নাই কাৰণ আমাৰ থলুৱা ভাই ভনী জনা
থলুৱা ভাই ভনীসকলে তেওঁলোকক এৰিলে তেওঁলোকৰ কোনো এখন মিটিঙত আপোনালোকে দহ হাজাৰ মানুহ উপস্থিত দেখা নাপাব সেয়েহে তেওঁলোকে এতিয়া ভাৰাক্ৰান্ত হৈছে আৰু তেওঁলোকে যি পায় তাকে কৈছে এইফালৰ পৰা কোনোবাই ক'ব বিচাৰিছে হয় দাদা এটা কথাই কওক আজি কংগ্ৰেছত আজি কংগ্ৰেছৰ ভূপেন বৰা আৰু গড় হত্যাকাৰী বাদে কোনো নাই যদি যদি আমাৰ বিজেপি উন্নতিয়ে কৰা নাই তেওঁলোকক কংগ্ৰেছৰ প্ৰত্যেকে কংগ্ৰেছ দল আনি বিজেপি ধৈৰ্য কৰিছে সন্মুখত কেমেৰাৰ সন্মুখত তেখেতসকলে অৱদামী কৰি আছে এতিয়া তেখেতসকলে এই কথাটোৱে গম পায় যে সংবিধান আমাৰ ভাৰতত কিমান সুৰক্ষিত হৈ আছে আৰু কিমান সুৰক্ষিত হ'বলৈ গৈ আছে তেখেতসকলে কৈ আছে এইটো কথা যে আমাৰ ইণ্ডিয়া এলায়েন্সত প্ৰধানমন্ত্ৰী নাই বুলি আমাৰ ইণ্ডিয়া এলায়েন্সত প্ৰধানমন্ত্ৰী ৰাহুল গান্ধীৰ পৰা মল্লিকাৰ্জুন খাৰ্গেৰ পৰা মমতা বেনাৰ্জীৰ পৰা অৰবিন্দ কেজৰিৱালৰ পৰা আদি ইত্যাদিলৈকে আছে এইফালে কেইবাজনো আপোনালোকক কোনোবাই ক'ব বিচাৰিছে কি ক'ব বিচাৰিছে আমি সমনিৰপেক্ষতে কাহন বিচাৰোঁ সংবিধানক সন্মান কৰিব লাগে উচ্চ নীচ বাদ দিব লাগে সংবিধান ৰক্ষাৰ কাৰণে সমনিৰপেক্ষ এখন চৰকাৰ লাগে আৰু গুৱাহাটীৰ যি জ্বলন্ত সমস্যা কৃত্ৰিম বানপানীৰ সমস্যা পাহাৰৰ সমস্যা উচ্ছেদৰ সমস্যা যোনে সমাধান কৰাৰ কাৰণে মাত মাতিব পাৰে সেইজন ব্যক্তিক আমি দিল্লীলৈ পঠাব লাগে এইটো মোৰ সকলো প্ৰতি আহ্বান Green signal. এখেতসকল লোকে কৈছে যে তেখেতসকল নিরপেক্ষ লোক কংগ্রেসও নহয় বিজেপিরও নহয় আমি তেখেতসকলৰ দুটামান কথা শুনি লওঁ দুটামান কথা শুনি লওঁ এখেতসকলৰো ইয়াত কেইবাজনো লোক আছে আপোনাৰ বিজেপিৰ লোকসকলকো অসম গণ সভাৰ প্ৰতিনিধি আম আদমি পাৰ্টিৰ প্ৰতিনিধি কংগ্ৰেছৰ প্ৰতিনিধি সকলোকে বহিবলৈ অনুৰোধ জনালোঁ ইয়াত বহু লোক আছে যি ৰাজনীতিৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত নহয় তেওঁলোকৰ বক্তব্যও শুনি লওঁ হয় আপোনাৰ কথা কওক হেল্ল' আজি উন্নয়নৰ নামত 5 কেজি দুখীয়া শ্ৰেণীক 5 কেজি চাউল দিলে ঘৰে প্ৰতি এজন উন্নয়ন নহয়তো উন্নয়ন ফ্লাইঅভাৰ বনালে নহয় নহয় পানী ফ্লাইঅভাৰৰ তলত দোকান পোহৰ হওক ব্যৱসায় বাণিজ্য বৰবাদ হৈ গৈছে সেই বৰষুণ দিলে পানী হয় ফ্লাইঅভাৰৰ তলত সেইবিলাকতো কোনো লক্ষ্য কৰা নাই খালি ফ্লাইঅভাৰৰ ওপৰতো চালেইটো নহ'ব আমি কৈ আছোঁ আমাক উন্নয়ন লাগে অসমক শান্তি লাগে কিন্তু অসমত শান্তি হ'ব লাগিলে আমি নিৰপেক্ষ হ'ব লাগিব আমাৰ মূল্যবোধ ইমান হৈছে মানুহ জুৰুলা হৈ গৈছে এই বস্তুটো ৰাইজৰ কথাটো চৰকাৰে চিন্তাই নকৰে দিনে দিনে বস্তু দাম বাঢ়িছে ধন্যবাদ জনাইছোঁ মই আপোনাৰ ওচৰলৈ চাওক আপোনালোকে আজি গীতানগৰ আমাৰ এইখন স্কুল ক্ষেত্ৰত আহিছে আমাৰ ইয়াৰে মানুহ বেছিভাগ আছে অকণমান অকণ মনে মনে থাকক আপোনালোকে অলপ মনে মনে থাকক
আপোনালোকে স্থানীয় ৰাইজৰ কথা শুনি ল'লে ভাল হ'ব। দুটা ৰাজনৈতিক দলৰ প্ৰাৰ্থী আমাৰ মাজত আছে, আমি ইয়াতেই জানো। আপোনালোকে আপোনালোকৰ মতামতসমূহ দিছে, আমি শুনিছোঁ। কোনোবাই এটা কুৱেশ্যন কৰিছে, কোনোবাই এটা ৰিপ্লাই দিছে, কোনোবাই এটা আৰু এটা কুৱেশ্যন কৰিলে ৰিপ্লাই দিছে, ঠিক আছে। কিন্তু এটা কথা আছে, আপোনালোকে সকলোৱে এটা সুন্দৰ বাতাৱৰণ সৃষ্টি কৰি আলোচনাটো চলাই যাওক। আৰু অকল আপোনালোকেই নহয়, আমাৰ এটা বেলেগ মানুহো আছোঁ, আমি যিবিলাক নিৰপেক্ষ মানুহ, আমি কিন্তু কোনো দলৰ নহয়। আমি না কংগ্ৰেছক ছাপৰ্ট কৰোঁ, না বিজেপিক ছাপৰ্ট কৰোঁ, না আপক ছাপৰ্ট কৰোঁ, কাকো আমি নকৰোঁ। আমি কোনো ৰাজনৈতিক দলৰ নহয়, কিন্তু আমাৰতো এটা মতামত আছে। এই মতামতবিলাক জানিবৰ কাৰণে আপোনালোকে আমাৰো কথা শুনক। গোটেই সকলোৱে মনে মনে চাই শান্ত পৰিৱেশ এটা সৃষ্টি কৰক, বৰ বেছি হুলস্থুল কৰি পৰিৱেশটো বিনষ্ট নকৰিব, এই মোৰ আপোনালোকৰ অনুৰোধ। পিছফালৰ পৰা আৰু কোনোবাই ক'ব নিৰপেক্ষ নাগৰিক, হয় আপোনাৰ ওচৰলৈ আহিছোঁ, মই অকণমান পিছলৈ গৈছোঁ। আচলতে চাওক, এই এনেকুৱা অনুষ্ঠানত আহিলে সদায় তথ্যভিত্তিক কথা কিছু ক'ব লাগে। ইয়াত যিটো দেখা গৈছে যে কোনেও কাৰো কথা নুশুনে, এইটো অতি মানে লজ্জাজনক কথা হৈছে, কাৰণ আমি সভ্য সমাজ। গতিকে মই ভাবোঁ, মোৰ অনুৰোধ আপোনালোকৰ, আপোনালোকে যিখিনি বক্তব্য ৰাখিছে এই বক্তব্যবিলাকে তথ্যৰ ওপৰত ভিত্তি কৰি কথাখিনি কওক। মই প্ৰত্যেকে প্ৰশ্ন কৰিব, তাৰ উত্তৰবিলাকে যাতে তথ্যভিত্তিক হয়, এইটো মোৰ মানে মই এজন নাগৰিক হিচাপে গোটেই ৰাইজৰ ওচৰত অনুৰোধ জনাইছোঁ। এইখিনি মোক ধন্যবাদ জনাইছোঁ চমুকে। আলোচনা চক্ৰ এটাত এজন প্ৰফেচাৰে তেওঁ তিনিটা মুৰ্গী লৈ পেলাই সেই ছেমিনাৰৰ মানুহখিনিৰ সময়ত সন্মুখত এই মুৰ্গীকেইটাৰ বাকলিবিলাক এৰাইছে, মানে নোমোলবিলাক এৰাই দিছে, সেই মুৰ্গীকেইটা সাংঘাৰিক ধৰণৰ চিঞৰ বাখৰ কৰিছে। তেতিয়া ষ্টুডেণ্টখিনিয়ে সুধিছে যে কি কাৰণত আপোনালোকে এই অৱস্থাটো কৰিছে, বৰ বেয়া কথা হৈছে। নাই নাই নাই, মই পিছদিনা ক'ম বাৰু। আকৌ পিছদিনা আহিছে, পিছদিনা হৈ যে সেই মুৰ্গীটোৰ গাঁতবিলাক যিবিলাক নোম ওলাই যোৱাৰ পিছত তেজ ওলাইছে, সিহঁতে অলপ জোপোকা মাৰিছে, খাব দিয়া নাই। সিদিনা হৈ যিখিনি গাঁত নোম নাঙৰ আছিল গোটেইখিনি আকৌ আঁতৰাই দিয়াৰ পাছত সিহঁতৰ চিঞৰ বাখৰ লাহে লাহে কমিছে, কিন্তু সেই গোটেইকেইটা নাঙৰ অৱস্থা কৰি পেলাই। সিদিনাও গ'ল, তৃতীয়দিনা তেতিয়া কৈছে যে আপুনি কি কৰিব বিচাৰিছে, আমাক কি বিষয়ত কথা ক'ব বিচাৰে, তাকে আকৌ কি মুৰ্গীৰ কথা কৈ আছে, মই অলপ অহাকালি ক'ম বোলে। নেক্সট দিনা আহিছে, নেক্সট দিনা অহাৰ পিছত কৰিছে কি, সেই মুৰ্গী তিনিটাৰ অৱস্থাটো বৰ বেয়া, মানে ভালকৈ খোজ চোজ কাঢ়িব নোৱাৰে, দুৰ্বল হৈছে, খাব পৰা নাই। তেতিয়া সেই মানুহজনে কৰিছে পকেটৰ পৰা কেইটামান আহাৰ দিছে, প্ৰথমে খাব ইচ্ছা কৰা নাই, পাছত দুই এটাকৈ এই আহাৰখিনি খালে, তাৰপাছত অলপ গাত শক্তি বাঢ়িল নেকি, তাৰপাছত দিয়াৰ পাছত আৰু খোৱা আৰম্ভ কৰিলে, তাৰপাছত বহুত আগ্ৰহ যে মানে কেৱল খাওঁ লাগে হে লাগে। তেতিয়া সেই মানুহজনে সেই আহাৰখিনি দুই এটাকৈ হাতৰ ওপৰত দিছে, তেতিয়া সেই মুৰ্গী তিনিটাই জঁপিয়াই জঁপিয়াই খাবলৈ চেষ্টা কৰিছে। তাৰপাছত কৰিছে কি, সেই আহাৰখিনিকে তেওঁ নিজৰ জোতাত লৈ পেলাই দিছে, খাব দিছে, সেই পেটৰ তাৰণাত সেই মুৰ্গীকেইটাই সেই আহাৰখিনিয়ে খাইছে। তাৰমানে অৱস্থাটো বৰ্তমান, সেই সময়ত ল'ৰাকেইটা সুধিলে, ল'ৰাকেইটা সুধিলে যে এই যে মই যে গল্পটো হেৰি কৰিলোঁ, এই ক্ষেত্ৰত আপোনালোকৰ মতামত কি, চামাৰিটো কি? চামাৰিটো তেওঁ ক'লে যে বৰ্তমান আমাৰ ভাৰতবৰ্ষৰ বা দেশৰ পৰিস্থিতি বা সমাজৰ অৱস্থা এইটো, যি কাৰোবাক বেয়াও পায়, তেজ ওলাই থাকে, অংগ খহি যায়, তথাপি খাদ্যৰ তাৰণাত যাৰ হাতত ক্ষমতা থাকে, যাৰ পইচা থাকে, তাৰ ফালেহে যায়। গতিকে এনেকুৱা অৱস্থা হৈছে আমাৰ। গতিকে এই পৰিস্থিতিত আমি প্ৰত্যেকে চিন্তা কৰিব লাগিব কি ধৰণৰ সমাজখনৰ অৱস্থাটো ভাল কৰিব পৰা যায়। এইফালৰ পৰা আপুনি কিবা ক'ব বিচাৰে? হয়, উন্নয়নৰ কথা সকলোৱে কৈ আছে, শুনি আছোঁ অথনিৰেপৰা। মই ক'ব বিচাৰিছোঁ, এই যে আগতে কংগ্ৰেছৰ দিনত ইমান টকা ঘোচ নিদিলে এটা চাকৰি নাপায়, আজি দুখীয়াসকলৰ এঘৰতো হয়তো তিনি চাৰিটাকৈ চাকৰি পাইছে, মহিলাসকলৰ, মুছলিম ব্যক্তিসকলৰ যিবিলাক মহিলা আছে তেওঁলোকৰ তিন তালাক বন্ধ কৰিছে, সেইটো কি আপোনালোকৰ কাৰণে উন্নয়ন নহয়? আপোনালোকৰ পাৰ্চনেলি ঘৰে ঘৰে উন্নয়ন কি লাগে আপোনালোকে জনাই দিয়ক, তেতিয়া আমি জনাম ন। হয়, আৰু এইফালৰ পৰা কোনোবাই ক'ব বিচাৰিছে চমুকে? তেওঁলোকে কৈছে কংগ্ৰেছৰ দিনত পইচা দিলে চাকৰি পাইছিলে, এতিয়া নালাগে। কংগ্ৰেছৰ দিনত যিখনে টকা লৈছিলে সেই মন্ত্ৰীসকল আজি ক'ত? আজি বিজেপিত, আজি বিজেপিত, তেওঁলোক বিজেপিত কৈছে। মই কৈছোঁ নহয়, ইয়াতে বেছিভাগটো এতিয়া বিজেপিত মানে কংগ্ৰেছৰ পৰাই আহা, বাৰু এইটো বাদ দিয়ক, কৈ লাভ নাই। প্ৰথম কথা হ'ল কি, এনেকুৱা আজি চাওক, আমাৰ মহিলা সুৰক্ষিত নহয়, আজি কি হ'ল, মহিলা সুৰক্ষিত নহয়, আজি বাইদেউসকলে ঘৰত যাব, সুকলমে যাওক, মই আশা কৰোঁ, কামনা কৰোঁ ভগৱানৰ ওচৰত। কিন্তু আজি চাওক, ইন্দ্ৰাণী তহবিলদাৰ এওঁলোকৰ বিজেপিৰে মৃত্যু হৈ গ'ল, কোনো তদন্ত নহ'ল। আজি চাওক, আমাৰ জোনমণি ৰাভা, তেখেতক মাৰ্ডাৰ কৰি দিছে, তদন্ত নহ'ল। এওঁলোকে তদন্ত কি কৰিব, এওঁলোকৰ মিনিষ্টাৰ এম এল এ মাৰিছে, তদন্ত কৰিব নোৱাৰে এওঁলোকে। ধন্যবাদ জনাইছোঁ, সহকীয় পক্ষৰ ফালে আহিছোঁ।
ইন্দ্ৰাণী বাইদেউৰ কথাটো কৈছোঁ ইন্দ্ৰাণী তবিলদাৰৰ কথা যে তেখেতে কৈছে সেইটো তেখেতৰ এটা ব্যক্তিগত কথা হয় তেওঁৰ যিটো তেওঁ সুচাৰিত আমাৰ বিজেপি অফিচত কৰা নাই তেখেতে তেখেতৰ নিজৰ ঘৰত কৰিছে আপোনালোকে সেইটো নানিব আজি ইলেকশ্যনৰ বতৰত আমি ৰাতি 11টালৈকে বিজেপি কাৰ্যালয়ত বহি কাম কৰিছোঁ আমিতো কেতিয়াও একো পোৱা নাই সবফালে সিসি ক্যামেরা লগোৱা আছে সকলে নিজৰ নিজৰ কাম কৰি আছে ইন্দ্ৰাণী তবিলদাৰৰ সেইটো পাৰ্চনেল মেটাৰ হয় ধন্যবাদ জনাইছোঁ এইফালে আপুনি কিবা ক'ব বিচাৰিছে নাই এখেতে কিবা ক'ব বিচাৰিছে ব্যক্তিগত আক্রমণ নকৰিব যদি যদি যুক্তি আছে যুক্তি সহকারে কৰক হিলহাকৰ কথা কওক হিলহাক যদি উন্নয়ন হৈছে গুৱাহাটীৰ কিন্তু বানপানী ৰোধ কৰিবলৈ যদি হিলহাক উচ্চেদ হৈছে তেতিয়াহ'লে এতিয়া কিয় হিলহাকত কিয় প্ৰকল্প হোৱা নাই আমাৰ ঘৰৰ অপদাপথৰ অঘৰি কৰিলে আমাৰ এতিয়ালৈকে কিয় আপোনালোকৰ চৰকাৰ যদি ইমানে ভাল ৰাইজৰ কথা কিয় চিন্তা কৰা নাই আজিলৈকে আমাক কিয় খবৰ দিয়া নাই আমাৰ আজিলৈকে কিয় ক্ষতিপূৰণ দিয়া নাই আমাৰ পুনৰ সংস্থাপন মই সকলো ৰাইজকে কওঁ যে চবে শান্তিপূৰ্ণ হিচাপে কথাখিনি শুনক আজি মই গুৱাহাটী মাজমজিয়া দিশপুৰ সমষ্টিৰ ভোটাধিকাৰ হয় মোৰ ঘৰ তাত আজি শিলহাকুত 1203 মানুহ এভেকশ্যন হ'ল আৰু এনেকুৱা এটা দিনত এভেকশ্যন হৈছে যিটো সময়ত ল'ৰা ছোৱালী হাই ছেকেণ্ডেৰী আৰু মেট্ৰিকৰ ফাইনেল সেইখিনি সময়ত আমি কিতাপ বহি মোৰ ছোৱালী এক্সাম দিবলৈ যাব মেট্ৰিকৰ ফাইনেলৰ মই কিতাপ বস্তাত ভৰাইছোঁ ঘৰটো খালী কৰিছোঁ চৰকাৰে ঘৰ ভাঙি দিব তেখেতে যিহেতু কৈ আছে আপুনি তৰ্ক নকৰিব এখেতে কৈ আছে তাৰপিছত এটা অত্যন্ত গুৰুত্বপূৰ্ণ সমস্যা শিলহাকো এটা গুৰুত্বপূৰ্ণ সমস্যা তেখেতৰ বক্তব্য শুনাৰ আপোনাৰ মন নাই নেকি শিলহাকো বৰ গুৰুত্বপূৰ্ণ কথা তাৰপিছত আমি নাৰায়ণ ডেকা ছাৰক কৈছিলোঁ যে ছাৰ অন্ততঃ আপুনি পৰীক্ষাটো আপুনি চি এম ছাৰক একদম কওক কাটৰভাৱে যে আমাৰ ল'ৰা ছোৱালীৰ ফাইনেল পৰীক্ষাটো পাৰ হৈ যাব দিয়ক তাৰপিছত আমি ঠিক আছে ঘৰ ভাঙি দিব কিন্তু তাৰ আগত চি এম ছাৰে আমাৰ তাত গৈ পেলাই সেই চৰকাৰী মাটিত গৈ তেওঁ ইলেকশ্যনত কৈছিলে আপোনালোকে ভোট দিয়ক আপোনালোক ইমান বছৰৰ পৰা ইয়াত আছে আমাক ইলেক্টিভ দিয়া হৈছে গোটেইখিনি সুবিধা দিয়ে আৰু তেওঁ আমাক ৰ'ব মোক ক'ব দিয়ক তেওঁ কৈছে যে আমাক ভোট দিয়ক আৰু আমি এই মাটিৰ পট্টা হাতত তুলি দিম হিমন্ত বিশ্ব শৰ্মাই নিজ মুখেদি আমাক কথা দিছিল তাৰপিছত কি কৰিলে আমাৰ ল'ৰা ছোৱালীয়ে মেট্ৰিকৰ ফাইনেল হাই ছেকেণ্ডেৰী ফাইনেল দিব নিদিলে তাতোতকৈ দুখৰ কথা আছে আজি আপুনি কওক উন্নয়ন আমাৰ কাৰণে আজি মই নিজৰ জন্মভূমিত মই বেগৰ আজি মই ভাড়া ঘৰত থাকিব লাগে মোৰ সৰু কাৰো ভাড়া ঘৰত আপুনি ভাবক কেনেকুৱা লাগে আপোনালোকৰ লগতে আৰু মানুহ আছে আপুনি ক'ব আপুনিও খিলখা কৰ তাৰমানে আমি আজি এতিয়া ইমান হুলস্থুল কৰি লাভ নাই তেখেতলোকে উন্নয়নৰ কথা কৈ আছে উন্নয়ন কি হৈছে আমিতো সকলোৱে দেখা পাইছোঁ গতিকে উন্নয়নৰ নামত তেওঁলোকে কি কৰিছে আমি আকৌ নতুনকৈ ক'ব দৰকাৰ নাই তেওঁলোকে আজি কি কৰিছে কি নাই তেওঁলোকে সকলোৱে জানে আজি অসমৰ ৰাইজে জানে আজি আমাৰ মীৰা বৰঠাকুৰ বাইদেউ আজি আমি আজি অত বছৰৰ পৰা দেখি আহিছোঁ বাইদেউৱে ৰাজনৈতিক পথাৰখনত কি ধৰণে তেওঁ ওতঃপ্ৰোতভাৱে জড়িত হৈছে বাইদেউৱে আজি কিমান তেওঁ বহুত নলেজ আছে তেওঁ এজনী সৎসাহসী মানুহ তেওঁ আজি বহুত সৎসাহস আছে তেওঁ আমাৰ গুৱাহাটীকে ধৰি সদৌ অসমৰ তেখেতে গোটেই মানে অভাৱ অভিযোগবিলাক পুৰা দমেই তেওঁ উপস্থাপন কৰিব এইটো আমাৰ একেবাৰে কোনো সন্দেহ নাই আজি মীৰা বাইদেউ সকলোৱে যাতে ভোট দি জয়যুক্ত কৰে এয়ে মোৰ সকলোৰে ওচৰত মই কৈ দিওঁ যে যিকোনো চৰকাৰী মাটি বেদখল কৰিলে তাৰে পৰা সকলো চৰকাৰে উচ্ছেদ কৰিবই কিন্তু আমাৰ চৰকাৰে কি কৰিছে 45 দিন আগতে আপোনালোকক নটিচ দিছে তাৰ পাছত উচ্ছেদ কৰিছে কিন্তু এই যিসকল আছে ইয়াতে সকলোকে মুখ্যমন্ত্ৰী মহোদয়ে মাতি লৈ গৈছে আৰু প্ৰত্যেককে বাতিবলৈ কৰিম বুলি তেওঁ প্ৰতিশ্ৰুতি দিছে আৰু প্ৰত্যেকে বাতি পাব আগতে যিসকলে যিসকল উচ্চাৰিত লোক আছে ভূমিহীন অসমত লোক আছে সেইসকলক চৰকাৰে এপ্লিকেশ্যন কৰিব দিছে আৰু তেওঁলোকক মাতি আৰু ফ্লেট দিম বুলি কৈছে মই এফালে আহিছোঁ কোনোবাই ক'ব কংগ্ৰেছৰ কোনোবাই ক'ব একচুৱেলি এই আমাৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থীগৰাকী বিউটী ভক্তমৰ প্ৰাৰ্থীগৰাকী মেয়ৰ বৰঠাকুৰ ডাঙৰীয়াক আপোনালোকৰ বিজেপি কৰ্মীসকলক অনুৰোধ জনাইছোঁ আমাৰ শক্তিশালী কণ্ঠ আপোনালোকৰ কথাবোৰ আমাৰ গুৱাহাটী কথাবোৰ উপস্থাপন কৰিব পাৰিব আপোনালোকৰ ভোট দিয়ক আৰু লগতে কওঁ আপোনালোকে ঘৰে ঘৰে যে ইলেকশ্যন চলি থকা অৱস্থাত অৰুণোদয় ফৰ্ম বিলাই ফুৰিছে যে
দুই নম্বৰ অৰুণোদয় ফৰ্ম বিলাইছে, লাখপতি বাইদেউ ফৰ্মবোৰ যে বিলাই ফুৰিছে, সেইবোৰ কাম নকৰিব। আপোনালোকে চৰকাৰ যদি কাম কৰিছে ৰাইজ আপোনালোকে ভোট দিব। ধন্যবাদ জনাইছোঁ। এইফালৰ পৰা কোনোবাই ক'ব বিচাৰিছিল, কোনে ক'ব বিচাৰিছিল, এজন এজনকে এজন এজন তেওঁলোকৰ কেন্দিডেট ক্ষমতাৰ লোভত কংগ্ৰেছ জইন কৰিছে বিজেপিৰ পৰা, তেওঁলোকৰ কেন্দিডেট জইন কৰিছে। গুৱাহাটীৰ উন্নয়ন আমি সবেই দেখা পাই আছো, ইহঁতৰ শাসক দল, শাসক দলৰ ধৈৰ্য নাই শুনিবলৈ, সিহঁতি কি চলিউশ্যন দিব, একো সমস্যা চলিউশ্যন দিব নোৱাৰে ইহঁতি, কাৰণ ইহঁতৰ ধৈৰ্য নাই শুনিবলৈ, ধৈৰ্য নাই। শিল খাকো মানুহ চাই পেলাই মোৰ বুকু কঁপি গৈছে, তাত যাই পেলাই আমি দেখা পাইছোঁ মানুহৰ কেনেকৈ আছে, এবাৰ চাই আহক, শিল খাকো চাই আহক, এবাৰ লাজ পাব আপোনালোককে, কিমান দুখ পাব লাগে। ধন্যবাদ জনাইছোঁ। এইফালৰ পৰা কোনে ক'ব? মই এটাই কথা ক'ম, অলপ আগতে আমাৰ উপৰত বক্তা এজনে কৈ গৈছিল শিল হাকুৰ কথা, শিল হাকুৰ যিটো প্ৰব্লেম হৈছে সেইটো চাইণ্টিফিক ৰিজনত আমাৰ উচ্ছেদ হৈছে, সেইখিনি চৰকাৰী মাটি বেদখলকাৰী সবেই জানে, আৰু যিগৰাকী ব্যক্তিয়ে ইতিমধ্যে শিল হাকুৰ কথা পাতি আছে, অলৰেডি দুই তিনিটা আমি টক শ্ব'ত দেখিছোঁ, তেওঁলোকে অখিল গগৈৰ ভেৰনীয়া, তেওঁলোকে ভাড়া দানা মানুহ অখিল গগৈৰ, অখিল গগৈ কৃষকমূৰ্তি সংগ্ৰাম হৰিকৰণে দুৰ্গা বড়ো বুজি এজন ব্যক্তিক ব্ৰেইন ৱাশ্ব কৰি কিনে দিছপুৰত চুইচাইড কৰিব বাধ্য কৰাইছিল, সেই দুৰ্গা বড়োৰ সেই দুৰ্গা বড়োক আত্মহত্যা কৰাই অখিল গগৈ তৰুণ গগৈ ডাঙৰীয়াৰ লগত বাংলাদেশী আৰু অৰ্কিড গাৰ্ডেনৰ চুক্তিবদ্ধ কৰি কিনে অৰ্কিড গাৰ্ডেন কাজিৰঙাত মাটি দখল কৰিছে। সেয়া বহিলক আৰু কোনে ক'ব? নাই নাই, এবাৰ আমি শিল হাকুৰ শুনি লওঁ, শিল হাকুৰ নুশুনিম নেকি কংগ্ৰেছক সুধিম নে শিল কাকুৰ সুধিম? আপোনালোকে সিদ্ধান্ত লওক, আপুনি ক'ব বিচাৰিছে শিল হাকু আপোনাৰ কাৰণে ইম্পৰ্টেণ্ট নহয়। আজি অকণমান আগতে আমাৰ এ জি পিৰ যিজন বক্তাই ক'লে যে আপোনাৰ নাৰী সুৰক্ষাৰ কথা ক'লে, তেখেতে পাহৰিব যোৱা নাই চাগে যি তাৰমানে গুপ্ত হত্যা, অসমৰ ৰাইজে গুপ্ত হত্যাৰ কথা পাহৰা নাই এতিয়াও। আৰু দ্বিতীয় কথাটো হৈছে যে প্ৰথম যেতিয়া মোদী অসমলৈ আহিছিলে, মোদীয়ে কৈছিল যে 16 তাৰিখৰ পিছত বিদেশী তালি টপলা বান্ধিব লাগিব, কৈছিল নে কোৱা নাই? এতিয়া তেখেতসকলে আকৌ বিদেশী অসমত আনিবনে নাই, সেই কথাবিলাক তেখেতে যিবিলাক কথা কয় তাৰে অলতাটো কৰে আৰু উন্নয়নৰ কথা কৈছে, উন্নয়ন কি হৈছে ৰাইজে দেখি আছে, অকল ব্ৰিজ কেইখন হ'লে উন্নয়ন নহয়। ধন্যবাদ জনাইছোঁ, ধন্যবাদ জনাইছোঁ। এইফালৰ পৰা কোনে? আন্দোলনৰ দুই কৌটি যে অহাৰ কথা আছিল ক'ত আছে? এতিয়াতো নাই, ক'ত আছে, কেতিয়া কৈছে নাই? এতিয়া অসমত সন্ত্ৰাসবাদ মুক্ত চৰকাৰ হৈছে, আই এন ডি টি এক অনাৰ সময়ত আপোনালোকে ক'ত আছিল, আপোনালোকে ক'ত আছিল? কুখ্যাত যেতিয়া আই এম ডি টি আইন আনি বাংলাদেশী মিয়াবিলাকক ইয়াতে সংস্থাপন দিছিল, তেতিয়া আপোনালোকে ক'ত আছিলে? আপোনালোকে কংগ্ৰেছে কংগ্ৰেছ আপোনালোকে ইফালেও যাব লাগিব, এইফালৰ পৰা কোনোবাই ক'ব নেকি চমুকে? চাওক, তেওঁলোকে কৈছে যে চৰকাৰী মাটিত থাকে, গুৱাহাটীত 80% চৰকাৰী মাটি আছে, গতিকে তেওঁলোকে এইটো কথা পাহৰি যাব নালাগে যে বসুন্ধৰা 2 যেতিয়া পাহাৰত এপ্লাই কৰিছিলে পাহাৰৰ মাটিও কিয় মাটিৰ পত্তা নাপালে, যদি তেওঁলোকে এইটো কথা কৈছে গতিকে কথা অলপ তথ্য সহকাৰে ক'ব, গুৱাহাটীত অকল 80% চৰকাৰী মাটি আছে, অকল ই লাগুৱে চৰকাৰী মাটি নহয় আৰু চৰকাৰী। ধন্যবাদ জনাইছোঁ, ধন্যবাদ জনাইছোঁ। কোনে ক'ব? হয়, আপোনালোকে যে কৈ আছে আপোনালোকে 70 বছৰে কি কৰি আছিলে, আজি কংগ্ৰেছে যে ইমান বিজেপিৰ এগেইনষ্টত গৈ আছে কংগ্ৰেছক সুধিব বিচাৰিছোঁ।
বৰদোৱাত কিয় কংগ্ৰেছে বেদখল মুক্ত কৰিব পৰা নাছিল, কিয় কৰা নাছিল? আজি বিশ্ব দৰবাৰত লাচিত বৰফুকনক কিয় আনিব পৰা নাছিল, কিয় পৰা নাছিল? কংগ্ৰেছে কি পাৰিছিল? এতিয়া বৰ্তমান আমি জানাত এতিয়া বৰ্তমান কংগ্ৰেছ দল নহয়, এটা পৰিয়াল, গান্ধী পৰিয়াল, তাৰ নীতি আদৰ্শ পৰিয়াল কেন্দ্ৰিক। মই এটা কথা ক'ব বিচাৰিছো, এই মাত্ৰ এজন ওপৰত বক্তব্য হ'ল যে ভেৰনীয়া কোন, আমি নে বিজেপি? প্ৰত্যেকখন মিটিঙত টকা দি দিম মানুহ আনিছে, আপোনাক যদি প্ৰমাণ লাগে মই এই মঞ্চত আপোনাক দিব পাৰোঁ। ভেৰনীয়া কোন হ'ল এতিয়া? ভেৰনীয়া কোন হ'ল মোক প্ৰশ্ন লাগে। প্ৰত্যেকখন মিটিঙত 100-200 টকা দি তেওঁলোকে বাংলাদেশৰ কথা কৈ আছে, তো তেওঁলোকৰ নিজৰ কোৰ কমিটিত কিমানজন বাংলাদেশী সোমাই আছে মই লিষ্ট খান দিম নেকি? মই লিষ্ট খান দিম নেকি? তেওঁলোকৰ কমিটিত কিমানজন বাংলাদেশী আছে মই লিষ্ট খান দিম নেকি? দ্বিতীয় কথা, তেওঁলোকে মূল্যবৃদ্ধিৰ কথা কৈছিলে, ২০১৪ত এজন মানুহৰ ইনকাম আছিলে 87,000, এতিয়া এজন মানুহৰ এভাৰেজ ইনকাম 172,000। আমি ক'বই নালাগে, বিজেপি চৰকাৰখন যে এখন ভ্ৰষ্ট চৰকাৰ, সেয়া তেওঁলোকৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ হাজবেণ্ড পৰকলা প্ৰভাকৰণে নিজেই কৈছে যে ইলেক্ট্ৰন বণ্ড ভাৰতৰ ভিতৰতে নহয় পৃথিৱীৰ ভিতৰত এটা সৰ্ববৃহৎ স্কেম হয়। গতিকে আমি কি ক'ম? তেখেতলোকৰ সত্যপাল মালিকে কৈ আছে, ৰাজ্যসভাৰ সাংসদ সুব্ৰমণিয়াম স্বামী ডাঙৰীয়াই কৈ আছে যে বিজেপি চৰকাৰখন এখন ভ্ৰষ্ট চৰকাৰ, আপোনালোকে সকলোৱে জানে। গতিকে আমি ক'বই নালাগে তেওঁলোক কিমান ভ্ৰষ্ট, সেয়া তেওঁলোকৰ চৰকাৰৰ মানুহে কৈ আছে। গতিকে লাজ কৰিব লাগে। আপোনালোকে জানে 370 তেখেতলোকে আঁতৰাই কাশ্মীৰৰ কথা কি কি কৈছিলে? আজিৰ তাৰিখত তেখেতলোকে কাশ্মীৰত 3 সাংসদ তেখেতলোকে দিব নোৱাৰিলে, আজি তেখেতলোকে কাশ্মীৰত তেখেতলোকে সাংসদ কিয় দিব নোৱাৰিলে এই কথা আমি চাব লাগিব। নাগালেণ্ডত 4,00,000 জনসাধাৰণে ভোট দিয়া নাই, কিয় ভোট দিয়া নাই এই কথাবিলাক আমি চাব লাগিব। ধন্যবাদ জনাইছো। কোনে ক'ব বিচাৰিব ৰুলিং পাৰ্টিৰ ফালৰ পৰা? আমি এনেকুৱা এজন প্ৰতিনিধি দিল্লীত নিবিচাৰোঁ। আমি এনেকুৱা এটা দলৰ প্ৰতিনিধি দিল্লীত চাব নিবিচাৰোঁ, গুৱাহাটী লোকসভা সমষ্টিৰ পৰা, যোনটো দলৰ টাইমত 855 তেজাল ডেকাক হত্যা কৰিছিলে গুলিয়াই। আমি এনেকুৱা এজনী প্ৰতিনিধি চাব নিবিচাৰোঁ যোনটো দলৰ টাইমত নেলি হত্যাকাণ্ড হৈছিলে। আমি এনেকুৱা এজনী প্ৰতিনিধি চাব নিবিচাৰোঁ যা যোন চৰকাৰৰ টাইমত 12 মাহত, 1 বছৰত 12 মাহ থাকে, 12 মাহত 24 গড় মৰিছিলে। কাজিৰঙাৰ এশিঙীয়া গড় চাবলৈ গোটেই পৃথিৱীৰ মজুৰি মানুহ আহে, পৃথিৱীৰ পৰা মানুহ আহে। আৰু আপুনি ক'লে শিল খাকুৰ কথা, শিল খাকুত যদি আপুনি মাটি, আপোনাৰ মাটি যদি বানপানীত গৈছে তেতিয়াহ'লে আপুনি DC এপ্লিকেশ্যন কৰক, এক কথা পাছ নাথাকে, DC চাৰ্টিফাই কৰি মাটি দিব। আৰু এওঁ ক'লে গড়ৰ কথা, 12 মাহত 24 গড় কংগ্ৰেছৰ দিনত মৰিছিলে, BJP দিনত অফিচিয়েল ডেটা দিয়ক। ধন্যবাদ জনাইছো। এই যে ভেকচিনৰ কথাটো মনত আছেনে আপোনালোকৰ? কভিডৰ টাইমত যে দোকান খুলিব নিদিয়ে, এয়াৰপৰ্টত গ'লে ভেকচিন ল'ব লাগে, কিন্তু এতিয়া যে সেই মোদীয়ে যে তেতিয়া এখন ফটো দিছিলে চাৰ্টিফিকেটত যে মোদীৰ ফটো ওলাইছিলে, সেইখনটো দুদিন আগত কেঞ্চেল কৰিছে মোদীৰ ফটোখন। কিন্তু এতিয়া যে এই যে 3 ভেকচিন লোৱাৰ পাছত মানুহবোৰক যে বেমাৰী কৰিলে, এই ইয়াৰ গ্যাৰেণ্টি কোনে ল'ব? তেওঁলোকৰ যি এলায়েন্স, সেই এলায়েন্সৰ ওপৰত যি অৱস্থা, তলতো সেই অৱস্থা। আমি আজি দেখি পাইছোঁ তেওঁলোকৰ PMৰটো কেন্দ্ৰত নাই, আজি ইয়াতে দেখা পাইছোঁ, ইয়াতে গৃহখণ্ডন লাগিছে তেওঁলোকৰ। এনেকুৱা অৱস্থাৰ চৰকাৰ এখন ৰাইজে নিবিচাৰে, কেতিয়াও নিবিচাৰে ৰাইজে। আৰু কোনোবাই ক'ব? মই আহিছোঁ আপোনালোকৰ ওচৰলৈ শিলখাকুৰ পৰা, কোনোবাই শেষ শিলখাকুৰ মই শেষ বিষয়ে উপস্থাপন কৰিম। মই ইয়াতে এটা কথা ক'ব বিচাৰিছোঁ যে মই কোনো দলৰ নহয়, গতিকে কংগ্ৰেছে হওক বা BJP চৰকাৰে হওক, শাসকীয় দল, তেওঁলোকক মই ধৈৰ্য ধৰি এটা কথা শুনিব দিছোঁ। প্ৰথমতে BJP চৰকাৰৰ ফালৰ পৰা কিছুমান মানুহে ক'লে যে অবৈধ বুলি ক'লে, যে অবৈধ বেদখলকাৰী, কিন্তু ইয়াতে অবৈধ হ'বলৈ কি আছে? কাৰণ আপোনালোকেতো নিজে ইয়াতে ৰাস্তা বনাই দিছে, আপোনালোকে ইয়াতে কাৰেণ্টৰ বিল দি হেৰি কৰিব দিছে, পানী যোগান ধৰিছে, এইখিনি কোৱাৰ পিছতো আপোনালোকে যে অবৈধ বুলি ক'লে, আপোনালোকে নিশ্চয়কৈ
আমাক বুঝিয়ে পোৱা নাই আৰু শিলখাপুৰ বস্তুটো ইমান সেনজিটিভ আপোনালোকে উপলুঙা নকৰিব কিয় উপলুঙা কৰিব নকৰিব এইটো কথাই কওঁ কাৰণ শিলখাপুৰ যিটো আমাৰ 1203 মানুহৰ যিটো লিষ্ট আমি পঠাইছোঁ হিমন্ত বিশ্ব শৰ্মা ছাৰে নিশ্চয় তেওঁ নিজেই কৈছে এইটো কথা যে আমি সকলোকে কিন্তু সংস্থাপনৰ আমি সকলোৰে ব্যৱস্থা আমি কৰিম গতিকে বিজেপিৰ যিখিনি মানে মানুহ আছে সেইখিনি একোতো নেজানে ডেটা চেটা একো নাই তেওঁলোকে এনেই হকে বিতকে যি যি কথা কৈ আছে কিন্তু আচলতে সেনেকুৱা কথা ক'ব নালাগে কাৰণ তেওঁলোকেও জানে যে তেওঁলোকৰ চি এম ছাৰে কি কৈছে তেওঁলোকেও জানে তেওঁলোকে ইয়াতে আহিছে বাচ পাব্লিচিটি পাবৰ কাৰণে এইটো বস্তু কিন্তু বিৰাট বেয়া হৈছে আপোনালোকে শিলখাপুৰক আপোনালোকে উপলুঙা নকৰিব কাৰণ আপোনালোকৰ ঘৰ ভাঙা নাই ঘৰ যেতিয়া ভাঙিব সেইদিনা আপুনিও আহিব ৰাস্তাত এতিয়া আপোনালোকৰ ঘৰ ভাঙা নাই কিয় কাৰণে এইটো কথা কৈছে আমি নিশ্চয় আপোনালোকক ভোট দিছোঁ আমি এইবাৰো দিম আজি আপোনালোকে সংস্থাপন দিয়ক আমিও দিম ভোট কিয় ভোট নিদিয়াকৈ থাকিম আমিতো আপোনালোকক বেয়া নাপাওঁ নহয় আপোনালোকে কেলেই ভাবি লৈছে যে শিলখাপুৰ মানুহে আপোনালোকক বেয়া পায় বেয়াটো কোনেও নাপায় নহয় বেয়া নোপোৱাকৈ আপোনালোকে কিয় কাৰণে ইমানখিনি কৈ আছে শিলখাপুৰ উপলুঙা নকৰিব কাৰণ আপোনালোকক আৰু ঘৰ ভাঙা নাই ইয়াতে মই কিন্তু এইটো কথা একদম কৈছোঁ মই আজি 2 বছৰে গণতান্ত্ৰিকভাৱে আন্দোলন কৰি আছোঁ এই যি যিখিনি মানুহ DC SDC যোনে যোনে তাতে যায় তেওঁলোকে সদায় আমাক ৰেচপেক্ট কৰে আমি চাহ খুৱাওঁ আমি চাহ খুৱাওঁ আপোনালোকে মনে মনে প্লিজ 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 আপোনালোকে মনে মনে প্লিজ আপোনালোকক সদায় মই চাহ খাওঁ কিন্তু বিজেপিৰ প্ৰতিনিধি এজনে গৈ যদি আমাক ক'লে হয় যে আপোনালোকে বেয়া কাম কৰিছে আপোনালোক গুচি যাওক আমি গ'লো হয় কিন্তু আপোনালোকে কিয় এইখিনি ক'বৰ কাৰণে সাহস নাপায় আপোনালোকে নিশ্চয়কৈ ক'ব লাগে এইখিনি কথা যে আহক আপুনি আমি কি আপোনাৰ দেশৰ সন্তান নহয় নেকি আমি কি হিমন্ত বিশ্ব শৰ্মাৰ ছাৰৰ কি হেৰি নহয় নেকি আমি তেখেতৰ ইয়াৰ নাগৰিক হয় চৰকাৰ তেতিয়া হ'ব ল'ব যেতিয়া এজনো তাৰে বাসিন্দাই যেতিয়ালৈকে কষ্ট নোপোৱাকৈ থাকিব তেতিয়াহে চৰকাৰ সফল হ'ব আপোনালোকক চৰকাৰ আমি সফল কৰিম কিন্তু আপোনালোকে সংস্থাপন দিয়ক পুনৰ সংস্থাপন দিয়ক এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Correct. How can I call Sholay Lovi? Dada, my yari ziyari. My guahatir ziyari, guahatir boari. মই আপোনাক এটাই জনাওঁ শিলখাপুৰটো এটা বিল হয় মই সৰুৰ পৰাই দেখা পাই আছোঁ আমাৰ গুৱাহাটীত বানপানী নাছিলে আগতে এই বিলটো যেতিয়া ক'বলৈ দিয়ক বিলটো যেতিয়া আপোনালোকে দখল কৰিলে দখল কৰাৰ ফলত গুৱাহাটীত পানী হ'ল আপোনালোকৰ যাৰ যাৰ মাটি বেলেগ জেগাত বেলেগ ডিষ্ট্ৰিক্টত আছে তেওঁলোকক দিয়া নাই ক্ষতিপূৰণ কিন্তু যাৰ ক'তো মাটি নাই তেওঁলোকক ভূমিহীন মানুহক আমি ক্ষতিপূৰণ দিছোঁ DC অফিচত আছে ক্ষতিপূৰণ দিছোঁ আপোনালোকে গুৱাহাটীখন আপোনালোকৰ নিজৰ নহয় এইখন আমাৰ গুৱাহাটী আপোনালোকক ক্ষতিপূৰণ দিয়া হৈছে DC অফিচত যাওক নিজৰ কৰক কিন্তু আপোনালোক যে নহয় আপোনালোক নহয় আপোনালোকে একচুৱেলি অকল আন্দোলন কৰিবৰ কাৰণে বহি আছে কাৰণ আপোনালোকৰ আন্দোলন কৰাটো হ'ল এটা পেচা আপোনালোকৰ ব্যক্তিগত পেচা আন্দোলন কৰাটো নহ'ব সেই কথাখিনি বাৰে প্ৰতি শিলহাকো কি অসমৰ যিকোনো জেগাতে কোনো দখল কৰিব নোৱাৰে চৰকাৰী মাটি যদি ভূমি আছে তেতিয়াহ'লে নোৱাৰে ভূমিহীনক আমি পাতাও দিম ৰাইজে সাহায্যও দিছে চৰকাৰে সাহায্যও দিছে ভূমিহীনক ভূমি দিব মই আহিছোঁ হয় এইফালৰ পৰা কোনোবাই ক'ব কোনে ক'ব সেইবিলাকৰ কি হ'ব কওকচোন আমি বাৰু একো নকৰোঁ এইবিলাক যে চাইডে কাইডে আছে চাইডে চাইডে যে দুনিয়াৰ মানুহবোৰ আছে আমাক যে ভাঙি থৈ দিছে সেইবোৰ কি গভৰ্ণমেণ্ট মাটি নহয় নেকি এইবিলাকত এতিয়া BJPৰ ফ্লেগ এনেকুৱা এনেকুৱা লৰি আছে ন বাচি গৈছে গুৱাহাটীত 12 লাখ 13 লাখ মানুহে আবেদন কৰে তেতিয়াহ'লে কি হিচাপত কৈছে যে গোটেই গুৱাহাটীৰ মাটি ম্যাদী মাটি আপোনালোকৰো কাৰবাৰ আছে চাগে অকণমান আগতে আমাৰ উপৰক্ত বক্তা এজনে এটা কথা ক'লে তেওঁ এটা কথা কৈছে তেওঁ BJPক ভাল পায় বা ভোট দিব যিয়ে নহওক বাৰু এটা কথা মোৰ এতিয়া গুৱাহাটীত 44 ইয়াৰ্ছ মোৰ গুৱাহাটীত জন্ম কিন্তু মই আপোনাৰ মেগজিন যিটো কয় মেগজিনত তেতিয়া আপোনাৰ আমি এনেকুৱা অৱস্থা দেখিছোঁ গণেশগুৰিৰ পৰা তেতিয়া মানে বাছত ওলমি ওলমি মানুহ যায় গণেশগুৰিৰ পৰা হেঙৰাবাৰীলৈকে তেতিয়া বাছ চলে মানুহ ওলমি ওলমি যায় তেতিয়া একদম ফেক যেতিয়া আপোনাৰ এই বাও চাইড জিঞ্জালৰ যেতিয়া আপোনাৰ টেনিছ কোৰ্টত আছে তাতে অকণ মাটি ম্যাদী মাটি আছিলে খেতিপথাৰ আছিলে আমি নিজে দেখিছোঁ তেতিয়া আমি চাইকেল চলাই ফুৰিব যাওঁ ঘৰৰ পৰা মা হাতক মিছা কথা কৈ তেতিয়া খেতিপথাৰ আৰু তাৰপিছত সম্পূৰ্ণ বিল চাইণ্টিফিক ৰিজনত মই আগতে কৈছোঁ চাইণ্টিফিক ৰিজনত এইটো আপোনাৰ এভেকশ্যন হৈছে আৰু অলৰেডি মুখ্যমন্ত্ৰী মহোদয়ে কৈছে জনাইছোঁ প্লেট দিব আৰু মাটিও দিব আমি BJP চৰকাৰৰ পৰা
রাস্তা পাইছো, গ্যাস পাইছো, উজ্বলা গ্যাস পাইছো, আর তার উপরে পানি পাইছো, আমি বহুতখিনি পাইছো, এখানে কইছো অরুণোদয় পাইছো, সবখানে পাইছো, রাস্তাও পাইছো আমি। আটাইতকৈ ডাঙৰ কথা বিজেপি চৰকাৰৰ পৰা কলেজত পঢ়ি থকা লৰা ছোৱালীখিনিয়ে উত্তৰাবল হৈ কিনে আকৌ বেলেগ এটা ষ্টেপ নলয়। চৰকাৰে আৰামছে কৈছে, চৰকাৰে ঘৰো দিব মাটিও দিব। এফালে ক'ব বিচাৰিছে আপোনালোকৰ কংগ্ৰেছৰ তেখেতসকলে কৈ আছে যে অৰুণোদয় দিছে, আপোনাৰ কিবা লাখপতি দিব বুলি কৈ আছে। ইমান দুৰ্ভাগ্যজনক, তেখেতসকলে উন্নয়ন কৰিছে, উন্নয়ন কৰি ইমান তেখেতসকলে শ্লোগান দি আছে বোলে উন্নয়ন নামৰ ভোট দিয়ক। যদি তেখেতসকলে উন্নয়নে কৰিছে, আজি তেখেতসকলে অৰুণোদয় কিয় দিব লগা হৈ আছে, কিয় দিব লগা হৈ আছে? তেখেতসকলে অৰুণোদয়ৰ জাগাত যদি সংস্থাপন দিলে হয় সেইটো দিয়ক। সাহস আছে, বছৰি 2 কোটি টকা, 2 বছৰি 2 কোটি চাকৰি দিয়াৰ কথা আছিলে। এইটো কিন্তু এইটো অভদ্ৰামী, এইটো অভদ্ৰামী, এইটো অভদ্ৰামী, এইটো অভদ্ৰামী, এইটো অভদ্ৰামী, এইটো অভদ্ৰামী। তেখেতসকলৰ ধৈৰ্য নাই, তেখেতসকলে খেদি আহিছে, তেখেতসকলে এবাৰ নহয় দুবাৰ নহয় তিনিবাৰ খেদি আহিছে। বেটি বাচাও বেটি পঢ়াও বুলি কৈ গোটেই ভাৰতবৰ্ষই দেখিছে, মণিপুৰত বেটি বচাও বেটি পঢ়াও উদাহৰণ আছে। এতিয়া তেখেতসকলে মহিলাসকলে ইয়াত চিঞৰি আহিছে, আমি যদি তেখেতসকলক বেয়া ব্যৱহাৰ কৰি লৈ আমাৰ তাত ডাঙৰ এলিগেশ্যন লগালে হয়, কিন্তু আমি শিষ্টাচাৰ ৰাখিছোঁ। ভাৰতীয় জনতা পাৰ্টি এটা সাম্প্ৰদায়িক দল, তেন্তে ভাৰতীয় জনতা পাৰ্টিয়ে আজি মুছলমান মহিলাৰ আইন গৃহীত কৰি 1 বছৰৰ ভিতৰত কিয় ত্ৰিপল তালাকটো উঠাই দিলে? কিয় ভাৰতীয় জনতা পাৰ্টিয়ে কৰিলে? সেইটো কংগ্ৰেছে কৰিলে নেকি? 15 বছৰ কংগ্ৰেছে মুছলিমৰ কাৰণে কাম কৰে বুলি যে কয়, কংগ্ৰেছে কিয় আজি ত্ৰিপল তালাক উঠাব নোৱাৰিলে, ভাৰতীয় জনতা পাৰ্টিয়ে উঠালে? হয়, শীল কাকৰ পৰা ক'ব বিচাৰিছে? আজি আমাক কৈ আছে যে আমি অবৈধ বেদখলকাৰী, চৰকাৰী মাটিত আছো। আজি বদৰুদ্দিন আজমলৰ হামজা প্ৰপাৰ্টিত কাৰ মাটিত আছে? ইমান উন্নয়ন কৰিছে, সেইকাৰণে খেদি আহিবলগীয়া অৱস্থা হৈছে আজি। আজি বিজেপি ইমান ধনী মানুহৰ কাৰণে ম্যাদি, আমাৰ কাৰণে ভেকচন না, লাজ পাব লাগে। অসমীয়া মানুহ ঘৰ ভাঙিছে, অসমীয়া হাতত তালি। এখেতসকলে ওপৰত বক্তাই যিটো কথা ক'লে, জিঞ্জাৰ হোটেল, বদৰুদ্দিন আজমল, বদৰুদ্দিন আজমলে দল খুলিছিল কংগ্ৰেছৰ নেতৃত্ব লৈ। কংগ্ৰেছৰ নেতৃত্বত বদৰুদ্দিনে অলৰেডি চাওক অৰ্কিড গাৰ্ডেনৰ মাটি, অৰ্কিড গাৰ্ডেনৰ মাটি আমাৰ অখিল গগৈ, বদৰুদ্দিন আজমল, আপোনাৰ শীল আকু, অলৰেডি সিহঁতৰ চুক্তিবদ্ধ বা আমি বাই ডকুমেণ্টছ কৈ আছোঁ। আৰু মই বাৰে বাৰে এটাই বিনম্ৰ অনুৰোধ শীল হাকুৰ ৰাইজলৈ, তেওঁলোকে যাতে অন্তত ইমান নিষ্ক্ৰিয় কামলৈকে নাযায়, যাতে অখিল গগৈ আকৌ পুনৰ কাৰোবাক হত্যা কৰি কিনে যাতে আকৌ কাৰোবাক কিবা দখল কৰে। মই এজনী মধ্যবিত্ত বিধৱা মানুহ, মই একো আঁচনিয়ে মোক নুচুৱে। আমি মধ্যবিত্ত, একো চৰকাৰী আঁচনিয়ে একো নুচুৱে আমাক, কিন্তু আঁচনিবিলাক দিয়াই দি কি হ'ব? আঁচনিবিলাক দিলেতো একো কাম নহয়। যদি বস্তুৰ দাম বাঢ়ে, ঔষধৰ দাম বাঢ়ি যায়, আঁচনিবিলাকে আমাক একোৱেই নকৰে। আচলতে বস্তুৰ দাম কমাব লাগে, আচলতে বস্তুৰ দাম কমাব লাগে। গেছৰ দাম বাঢ়িছে, ঔষধৰ দাম বাঢ়িছে, আমি প্ৰেছাৰ বেমাৰী, প্ৰেছাৰৰ দাম 2 গুণ 3 গুণ হৈ গৈছে প্ৰেছাৰৰ ঔষধৰ দাম। গতিকে এইবিলাক যদি কমি যায় তেতিয়া আমাক আঁচনিবিলাকৰ দৰকাৰ নাই, গতিকে বস্তুৰ দামবিলাক কমাব লাগে। সামগ্ৰিক দাম যদি আমাৰ কমে, আমাৰ বস্তুৰ যিমান মূল্য হৈছে আজি ৰাইজে চলিব নোৱাৰা হৈছে। আৰু ৰাইজসকলে এইটো বুজি নাপায় যে আমাৰ পৰা নিয়ে যে উন্নয়ন, সেই পইচাবিলাক ভগাই দিছে, উন্নয়ন কৰিছে, আমাৰ ৰাইজৰ পইচাৰে যে গেছ দিছে, ৰাইজৰ পইচাৰে যে বস্তু অৰুণোদয় দিছে, ৰাইজৰ পইচাৰে যে এক হাতে দিছে, 1 গুণ দিছে, 4 গুণ হৈ গৈছে। তেওঁলোকে যে কৈছে
হয় হেৰি বস্তুৰ দাম বাঢ়িছে তেনেকে মানুহৰ দিন হাজিৰাও বাঢ়িছে কংগ্ৰেছৰ দিনৰ নিচিনা নাছিল দৰমহা বাঢ়িছে দস্তুৰ মা দৰমহা বাঢ়িছে বেগ লৈ চাউল আনিব যায় লাজ নালাগে আপোনালোকৰ লাজ নালাগে আগৰ দিনত হাজিৰা আছিল 400 টকা এতিয়া হাজিৰা হৈছে 700 টকা লাজ নালাগে আপোনালোকৰ উন্নয়ন দস্তুৰ মা হৈছে একচুৱেলি তেওঁলোকৰ লাজ লাগিব লাগিছিলে উন্নয়নৰ কথাটো কয় আজি অসম গণ পৰিষদৰ দিনত গোটেই আন্তঃগাঁথনি ধ্বংস হৈ গ'ল গুপ্ত হত্যা দেশখন ধ্বংস কৰিলে সেই সময়ত অসমৰ দায়িত্ব কোনে লৈছে তৰুণ গগৈ ডাঙৰীয়াই দায়িত্ব আমাৰ পোৱাটো তৰুণ গগৈ ডাঙৰীয়াই লৈছিল আৰু তেওঁলোকে আজি আজি তেওঁলোকে কি কথা কয় আমাৰ উন্নয়ন যদি তেওঁলোকে হৈছে তেতিয়াহ'লে তেওঁলোকে আজি কাজিয়া কৰিবলৈ কিয় লাগিছে আমি ভোট দিম নহয় আমি ভোট দিম তেওঁলোকৰ উন্নয়ন ক'ত কৰিছে দেখাই দিয়ক উন্নয়ন মানে কি আমাৰ আমাৰ উন্নয়ন মানে কি মূল্য বৃদ্ধি উন্নয়ন নেকি উন্নয়ন মানে মূল্য বৃদ্ধি নেকি আজি ৰাইজৰ চাই চাউল দিছে আজি অ বাইদেউ ৰ'ব অ বাইদেউ ৰ'ব এতিয়া তেওঁলোকে কি কৰিছে মানুহক বিকলংগ কৰিছে সেই বিজেপি চৰকাৰখনে মানুহক বিকলংগ কৰিছে ঘৰটো দিছে লেট্ৰিনটো দিছে লেট্ৰিন কৰিবলৈ দিছে শুবলৈ দিছে আৰু লেট্ৰিনটো কি কয় মানুহ এক মিনিট লেট্ৰিনটোত মানুহটো সোমালে টিংটো নোহোৱায় মানুহটো সোমালে টিংটো নোহোৱায় পাঞ্জাব আৰু দিল্লীত কি মূল্য বৃদ্ধি হোৱা নাই নেকি পাঞ্জাবত যিমান বস্তুৰ দাম আছে দিল্লীত যিমান বস্তুৰ দাম হৈছে অসমতে একে সমান দাম হৈ আছে অসম চৰকাৰৰ চৰকাৰী স্কুল বন্ধ কৰি মুদৰ দোকান খুলি দি বিজেপি চৰকাৰে কি উন্নয়ন কৰিব বিচাৰিছে এইটো ক'ব লাগে অসমৰ পৰা মনমোহন সিং অসমৰ পৰা ৰাজ্যসভাৰ এম পি আছিলে তেওঁ কওক বুকু ঢাট থৈ কংগ্ৰেছৰ মানুহবিলাকে কওক ৰাইজৰ দলৰ মানুহ আপৰ মানুহে কওক যে অসমত কেইটা উদ্যোগ আনিছিল অসমৰ নিবনুৱা ডেকা ল'ৰাই গৈ কিনে বেংগলোৰ আৰু দিল্লীত ছিকিউৰিটি গাৰ্ডৰ চাকৰি কৰিব লাগে এতিয়া ছেমি কণ্ট্ৰেক্টৰ ইউনিট আনিছে ডাইৰেক্ট এমপ্লয়ি 40,000 পাব ইনডাইৰেক্টলি 30,000 পাব এইটো আৰু বিজেপি চৰকাৰৰ দিনত সাফল্য আৰু নলবাৰীত শুনি লওক নলবাৰীত লেচৰ ফেক্টৰী বহিছে তাতে ডাইৰেক্টলি 30,000 ইনডাইৰেক্টলি 20,000 চাকৰি এমপ্লয়মেণ্ট পাব আগতে কংগ্ৰেছৰ দিনত ঘোষ নিদিলে চাকৰি নাপায় চাকৰিৰ নামত এখন বজাৰ বহিছিলে দিছপুৰত তেখেতলোকে ইমানেই উন্নয়ন কৰিছে ভোট কিন্তু কংগ্ৰেছে প্ৰতিষ্ঠা কৰা স্কুলবিলাকতে দিব যাব লাগে এই কথাটো আপোনালোকে মনত আমাৰ ক্ৰমান্বয়ে সময় হৈ আহিছে আপুনি মই এটাই কথা ক'ব বিচাৰিছোঁ এজন সুস্থ মানুহে কেতিয়াও ৰাহুল গান্ধীক প্ৰধানমন্ত্ৰী হিচাপে নলয় কোন আমাৰ বিশ্বগুৰু মোদীজী আৰু কোন ৰাহুল গান্ধী তেওঁলোকে মূল্য বৃদ্ধিৰ কথা কৈ আছে মূল্য তেওঁলোকৰ পাছফালে থকা মাটি বাৰীৰ দৰৰ আজি ইমান দামত কিয় বিক্ৰী কৰিবলৈ ওলায় গলি গলি মে শোৰ হে চকীদাৰ চোৰ হে বিৰোধী ইয়াত যিমান বিৰোধী আছে হৈহাল্লা নকৰিব বিৰোধীয়ে কথাবিলাক শুনিব খোজা নাই আপোনালোকে শুনিবলৈ ইচ্ছা কৰক শুনক যে অসমত উন্নয়ন হৈছে না হোৱা নাই চকুমুদি কথা নক'ব আৰু যদি হোৱা নাই তেনেহ'লে দুবাৰকৈ বিজেপি চৰকাৰ কিয় হ'ল অসমৰ মানুহ মূৰ্খ নেকি ভাৰতৰ মানুহ মূৰ্খ নেকি দুইবাৰ নহয় এইবাৰ তৃতীয়বাৰৰ বাবে মোদী প্ৰধানমন্ত্ৰী আসনৰ অধিষ্ঠিত হ'ব যদি ভাৰতৰ মানুহ মূৰ্খ নহয় তেনেহ'লে তৃতীয়বাৰৰ বাবে আপোনালোকে অকল আপোনাৰ ইয়াত যিখিনি আছে এইখিনিয়ে বিৰোধী আছে আৰু বিৰোধী নাই অসমত আৰু বিৰোধী নাই ইয়াত থকা মানুহকেইটা বিৰোধী বাকী চব বিজেপি 2016 যিকেইটা পেপাৰৰ পৰা ডাঙৰ ডাঙৰ কেপশ্যন পাইছিলে দাদা ব্ৰিগেড চিণ্ডিকেট মাষ্টাৰ পীযুষ হাজৰিকা হিমন্ত বিশ্ব শৰ্মা আৰু আমাৰ কেইজনমান এতিয়া তেওঁলোকৰ মাজতেই আছে আমাৰ মাজ তেওঁলোকে নাৰী কেলেংকাৰী আছিল তেওঁলোকে বিভিন্ন ডাঙৰ ডাঙৰ কেছত ফঁচিছিলে আৰু কংগ্ৰেছ লিডাৰে বচাইছিলে এতিয়া তেওঁলোকৰ মাজতে আছে এতিয়া কংগ্ৰেছৰ পৰা ধুবুৰীত যোনে ইলেকশ্যন খেলিছে তেওঁৰ দিনত গড় হত্যা হৈছিলে গোটেই অসমৰ 3,30,00,000 মানুহে জানে শদিয়াৰ পৰা ধুবুৰীলৈ গোটেই অসমৰ মানুহে জানে গড় হত্যা কাৰ দিনত হৈছিলে অসমৰ সম্পদৰে অসমৰ এখিঙে গড় অসমৰ কেইটা গড় মৰিছে বিজেপিৰ দিনত অফিচিয়েল ডেটা ফেকচেণ্ট ফিগাৰত কৈ দেখাওক অসমৰ কেইটা নিবনুৱাক
एक टका घुस नोलैके चाकरि दिसिले कांग्रेसर दिन देखाओ অসমৰ কেইটাই ইন্ডাস্ট্রি বহিছিল দেখো আৰু কলে কাৰ কথা আৰু কলে কাৰ কথা কংগ্ৰেছৰ কাৰ কথা কলে হয়নে অখিল গগৈ লুৰিনজ্যোতি গগৈ কংগ্ৰেছে কা আন্দোলন কৰিছিল কলে যে শ্ৰীৰামপুৰ গেটত 2 কোটি 10 লাখ মানুহ ৰখি আছে কা ইমপ্লিমেণ্ট হ'ব দিল্লীত মানুহখিনি সোমাই আহিব কেইটা মানুহ আহিলে দেখাই দিয়ক কেইটা মানুহ আহিলে উঠক যিহেতু দুই পক্ষৰ বাকযুদ্ধ চলি আছে এজন সাধাৰণ যুৱক হিচাপে আমি ক'ব বিচাৰিছোঁ যিগৰাকী প্ৰাৰ্থীয়ে জয় হৈ যায় তেওঁলোকে চিন্তা কৰা উচিত যে শিক্ষাৰ ক্ষেত্ৰত তেওঁলোকে কি কৰিব তেওঁলোকে নতুন প্ৰজন্মৰ ক্ষেত্ৰত কি কৰিব গতিকে বিনম্ৰভাৱে দ্ৰুত প্ৰাৰ্থীক অনুৰোধ জনাইছোঁ যিগৰাকীয়ে সাংসদে বহিব তেওঁলোকে উন্নয়নৰ লগতে শিক্ষাৰ ক্ষেত্ৰত যি শিক্ষা উন্নয়ন কৰিব লাগে উন্নয়ন আজিলৈকে কংগ্ৰেছৰ দিনতো উন্নয়ন হোৱা নাই আজি বিজেপিৰ দিনতো উন্নয়ন হোৱা নাই গতিকে দুয়োগৰাকী প্ৰাৰ্থীক অনুৰোধ জনাইছোঁ আৰু তেওঁলোকে যে শিক্ষাৰ ক্ষেত্ৰত আৰু যুৱ প্ৰজন্মৰ ক্ষেত্ৰত কেনেবা চাকৰি দিয়াৰ ব্যৱস্থা কৰিব লাগে সেই চিন্তা কৰা উচিত। ভাৰতীয় জনতা পাৰ্টি চৰকাৰ দিনত 7খন IIT 16খন IIT 7খন IIM 15খন AIIMS আৰু 390খন বিদ্যালয়ৰ সৈতে উচ্চ শিক্ষা সম্প্ৰসাৰণ হয়। ভাৰতীয় জনতা পাৰ্টি চৰকাৰে বনোৱা ৰাস্তাতে আজি কংগ্ৰেছৰ মানুহে গৈ গৈ কেম্পেইনিং কৰি আছে আৰু আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিয়া স্কুটি লৈ কংগ্ৰেছীসকলে কেম্পেইনিং কৰি ফুৰিছে। আৰু ৰাকেশ পালৰ কেলেংকাৰী কি হ'ল? ভাৰতীয় জনতা পাৰ্টি অহাৰ পিছতে ৰাকেশ পালৰ কেলেংকাৰীটো হেৰি হৈছে। কংগ্ৰেছৰ দিনত হোৱা কেলেংকাৰী কংগ্ৰেছক কোনো আঁকোৱালি নলয়। কংগ্ৰেছৰ দলৰ ব্যক্তিসকলৰ মানে তেওঁলোকৰ লগত কোনো নাই, সকলো ভাৰতীয় জনতা পাৰ্টিৰ লগত আছে আৰু ভাৰতীয় জনতা পাৰ্টি জয় হ'ব, পুনৰবাৰ মোদী চৰকাৰ হ'ব, আকৌ এবাৰ মোদী চৰকাৰ। বিজেপিয়ে গুৱাহাটী লোকসভা সমষ্টিত 20টা বছৰ লোকসভা সমষ্টিত ৰাজত্ব কৰিলে। আমাৰ অসমৰ ৰাইজক, গুৱাহাটীবাসী ৰাইজক দেখাই দিয়ক কোনটো ডাঙৰ প্ৰকল্প কৰিলে, কোনটো ডাঙৰ অনুষ্ঠান কৰিলে, কোনটো তেখেতে বৃহৎ কেন্দ্ৰীয় আঁচনিৰ পুঁজিৰ জৰিয়তে এই গুৱাহাটীবাসীক দিলে। এতিয়া তেখেতসকলে উন্নয়নৰ কথা কৈছে, বিজয় চক্ৰৱৰ্তী থাকিলে, কৈ নিউজা থাকিলে। এতিয়া আমাৰ এজন আমাৰ বলিষ্ঠ কণ্ঠ মীৰা বৰঠাকুৰ বাইদেউ ডাঙৰীয়ানীক ৰাইজে বিচাৰিছে, ৰাইজে আশীৰ্বাদ দিছে, তেখেতসকলে শংকিত হৈ কিনে আবুল তাবুল বকিব ধৰিছে। ধন্যবাদ জনাইছোঁ। মই এইফালে আহিব বিচাৰিছোঁ আপোনালোকৰ পৰা, আপুনি কি বক্তব্য? আমি সেই বিচাৰিছোঁ আমাৰ গুৱাহাটী লোকসভা সমষ্টিৰ এজন এজন প্ৰাৰ্থী ভোট দিব লাগে যোনে দিল্লীত আমাৰ সমস্যাবিলাক সমাধান কৰিব পাৰে। প্ৰাইম মিনিষ্টাৰ দি নহ'ব, আমাক গুৱাহাটীৰ সমস্যা গুৱাহাটীৰ মানুহে চলভ কৰিব। ধন্যবাদ জনাইছোঁ। অসম গণ পৰিষদৰ প্ৰতিনিধি কোন আছে এবাৰ? মিত্ৰ দলৰ প্ৰতিনিধি হিচাপে অসম গণ পৰিষদৰ বক্তব্য লৈ লওক। তেওঁলোকে এটা কথা কৈছে যে আমাৰ এই যে গুপ্ত হত্যাৰ কথা কৈছিলে, নহয় জানো? মই এটা কথা কৈছোঁ, চালফা সৃষ্টিকাৰ কওক, চালফা সৃষ্টিকাৰ আলফা আৰু চালফাৰ মাজত যুদ্ধ কোনে লগাইছিলে সেইটো কওক। আজি হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত, নৰেন্দ্ৰ মোদীৰ নেতৃত্বত, অমিত শ্বাহৰ নেতৃত্বত অসমৰ প্ৰতিটো সশস্ত্ৰ সংগঠনে মূল গুটিলৈকে ঘূৰি আহিছে। সেইটো কি আমাৰ উন্নয়ন নহয় নেকি? সেয়া শান্তি নহয় নেকি? আজি নৰেন্দ্ৰ মোদীৰ নেতৃত্বত সকলো ঘূৰি বহুগ্ৰপন্থীয়ে অস্ত্ৰ সম্বৰণ কৰি মূল গুটিলৈকে ঘূৰি আহিছে। আপোনালোকে কি কৰিছিল? আপোনালোকে সন্ত্ৰাসবাদৰ সৃষ্টি কৰিছিলে। পাকিস্তানে ৰাহুল গান্ধীক ছাপৰ্ট কৰে, পাকিস্তানে ৰাহুল গান্ধীক ছাপৰ্ট কৰে। আমাৰ ধিক্কাৰ আপোনালোকক। তেওঁলোকক আমি এতিয়া প্ৰত্যাহ্বান জনাইছো, প্ৰশ্ন সুধিছো, আৰু আপোনালোকৰ বদৰুদ্দিন আজমলৰ লগত এতিয়া কি সম্বন্ধ আছে? এই যে ইলেকশ্যন খেলি আছে, বদৰুদ্দিন আজমলৰ লগত আমাৰ সম্পৰ্ক আছে নে কংগ্ৰেছৰ? আপোনালোকে পাতি কোনে দিছিলে? কংগ্ৰেছৰ দিনত দিছিলে, আৰবৰ পৰা দুবাৰ পৰা বদৰ দিনৰ পৰা পইচা কোনে আনে? কংগ্ৰেছে শুনক, এটা কথা কওঁ, আজি আপোন
আমি শেষত এটাই অনুরোধ জানাইছো, সকলো দল বিরোধী সকলো আছে, সকলো দলৰ ব্যক্তিসকলক অনুরোধ জানাইছো, আমার বলিষ্ঠ নেত্রী, আমার কংগ্রেস দলের বিরোধীর সমর্থিত প্রার্থী আমার মীরাবর ঠাকুর ডাঙরিয়াক আপনাদের সকলে ভোট দিয়ক, আমি আহ্বান জানাইছো। মিত্রজোটর প্রতিনিধি হিসাবে, মিত্রজোটর মানে একটা কথা কব বিচারিছো, আপনাদের একটা কথা কোক, দুইজন প্রার্থীক জনসাধারণের মাজে আহক আর প্রশ্ন করক কোনজন শ্রেষ্ঠ, তেতিয়া উলাই পড়ব। চমুকে চমুকে হয় এতিয়া এটাই কথা কওঁ যে যি সরকারের দল মানে কি যি প্রতিনিধি করে আছে যি সরকারে তেওঁলোকৰ ব্যবহারের পর আমি এটাই জানিছো যে এই সরকারখনে রাইজক কি নেতৃত্ব দিব, ইমান উদণ্ড, ইমান উদণ্ড যে রাইজক ব্যক্তিগতভাবে আক্রমণ করে, আজি উচ্ছেদিত রাইজর বুজ লওয়া নাই, বেদখলকারী সজাইছে, এনেকুৱা সরকারের কি কি কথা থাকে যে যি সরকারে রাইজর হেৰি কৰিব নোৱাৰে, এনেকুৱা সরকারক আমি কেনেকৈ মানি লম? আমি বিজেপি সরকারের যিখিনি প্রতিনিধি ইয়াতে আছে তেওঁলোকক ধন্যবাদে দিছো, কারণ তেওঁলোকে শিলখাকুর বিষয়টো কওঁতে কিন্তু মনে মনে আছে, বহুত ভাল লাগিছে। আর সেইটো কারণে মই ইয়াৰ পৰা আহ্বান জনাইছো মুখ্যমন্ত্রী ডাঙরিয়ালৈকে যে আপোনালোকে আমার শিলখাকুর কথা উলাওক, শিলখাকুর প্রতিজন মানুহক সংস্থাপন দিয়ক, শিলখাকুর প্রতিজন মানুহক ক্ষতিপূরণ দিয়ক, সেইটোৱে আমি বিচাৰো। আমি নিশ্চয়কৈ হেৰি কৰিম, অন্যথা কিন্তু আমার শিলখাকুরবাসীয়ে বিবেক ভোট দিবলৈ বাধ্য হব। শিলখাকুর কথাটো তেওঁ আকৌ ইতিমধ্যে উলাইছে আৰু আমার সরকারে প্রতিশ্রুতি দিছে, সরকারে প্রতিশ্রুতি দিছে যে মেয়াদি মাটি দিব আৰু নহলে ফ্লেট দিব, কিন্তু তেওঁলোকৰ ধৈর্য কম, তেওঁলোকক কিছুমান মানুহে ব্রেইন ওয়াশ কৰি কিনে তেওঁলোকক বাধ্য করা আনিছে আৰু তেওঁক আমি চিনাক্তকরণ হৈছো, তেওঁলোকে অলরেডি ইয়াৰে গুৱাহাটী বাসিন্দা নহয়, দুই তিনিজন গুৱাহাটীৰ বাসিন্দা নহয়, সেই এটা কথা। দ্বিতীয়তে তেওঁলোকে যিটো নেতৃত্বৰ কথা কৈছে, ভাৰতবৰ্ষৰ নেতৃত্ব গোটেই বিশ্বই নরেন্দ্র মোদীক বিশ্বগুরু আখ্যা দিব লৈছে, আজি স্বামী বিবেকানন্দৰ পিছত, আজি স্বামী বিবেকানন্দৰ পিছত দ্বিতীয় ব্যক্তি যি নেকি বিশ্বই চিনি পাইছে দেশৰ প্রধানমন্ত্রী, ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়াক, গতিকে বিশ্বই যদি মানি লব কারণে সাজু হৈছে, তেওঁলোকে নিগ্ন মানুহ, তেওঁলোকে এটা পরিয়ালক লৈ ব্যস্ত হৈ আছে, যি সকল ভূমিহীন মানুহ আছে অসমত সেই সকলক সরকারে মাটি দিম বলি কৈছে, কিন্তু তেওঁলোকে এপ্লিকেশন কৰিব লাগিব, তেওঁলোকে ডিসি অফিসত যাব লাগিব, তেওঁলোকে ইয়াত ধর্ণা দি থাকিলে নহয় নহয়। গুৱাহাটী চিৰিয়েল ব্লাষ্ট কাৰ দিনত হৈছিলে, কাৰ দিনত চিৰিয়েল ব্লাষ্ট হৈছিলে, কওক, কংগ্ৰেছৰ দিনত। মই ইয়াতে থাকা গোটেই অসম, ইয়াতে গোটেই গুৱাহাটীবাসীক মই সুধিব বিচাৰোঁ, কাজিৰঙাত এবছৰত 12 মাহত 24টা গড় মৰা পাৰ্টি এটাক আপোনালোকে ভোট দিব নেকি? শেষত এটা কথাই ক'ব বিচাৰোঁ, আজি তেওঁলোকে সেইটো ছাইডত বহি আছে, আপোনালোকে দেখোন নেক্সট টক শ্ব'টো তেখেতসকলে আমাৰ দলত যোগদান কৰি আমাৰ এইটো ছাইডেই বহিব। এটা বাক্যত ধন্যবাদ জনাইছো, আমাৰ অসমৰ মুখ্যমন্ত্ৰী সৰ্বকালক সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী হয়, নেলির হত্যাকাণ্ড কংগ্রেসের দিনত হয়েছে, ধন্যবাদ জানাইছো, 855 জন তেজাল ডেকা হত্যা করেছিল কংগ্রেসে, ধন্যবাদ জানাইছো সকলকে, অনুসারে সকলকে ধন্যবাদ জানাইছো, ভোট দিবলে নেপাহরিব, 7 মে তারিখে 4টা সমষ্টিত ভোট, গুৱাহাটী মহানগরবাসীয়ে ভোট কমকৈ দিয়ে বলে অভিযোগ আছে, আপনার সকলো ভোট দিবলে ওলাই আহিব, নিজের গণতান্ত্রিক অধিকার সাব্যস্ত করব, নিজের বিবেক বিবেচনায় ভোট দিব, নিজেও ভোট দিব, পরিয়ালের সদস্য সকলকেও ভোট দিবলে উৎসাহিত করব, বন্ধু বান্ধবকো ভোট দিবলে উৎসাহিত করব, আর ভোট দিবলে আহ্বান জানালো, অনুরোধ জানালো, আর এই অনুষ্ঠানের সামরণি মারিল। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়া সকলে লগাইছে, ষ্ট্ৰং মানে মাইথান ষ্টীল, কৰেক্ট,
সভা বা